Hello everyone, welcome to Only Competition APSC. ঠিক আছে সো আমাৰ আজি উইকলি যেটো কাৰেণ্ট এফেয়াৰ্সৰ সিৰিজ মানে সাপ্তাহিক অসমৰ যেটো সিৰিজ আমি হেতু মই কৈছিলো শনিবাৰে আমি ডিসকাস কৰিবলৈ চেষ্টা কৰিম কি চলি আছে আমাৰ মানে সপ্তাহটোত হেখিনি আমি অলপমান যিকিটা বেছি গুৰুত্বপূৰ্ণ হ'ব হে টপিকবিলাক আমি ডিসকাস কৰিবলৈ চেষ্টা কৰিম বুলি আমি অলৰেডি ডিসকাস কৰিছিলো সো হে আজি আমি পাতিবলৈ গৈ আছো ঠিক আছে সময় নষ্ট নকৰি পেলাই আমি আৰম্ভ কৰো বলক ফাৰ্স্ট আমাৰ অলপমান ডিভিজন কৰি পেলাই আনিবলৈ লৈছো পলিটি গভৰ্নেন্স ইকোলজি ডিফেন্স এণ্ড ইকোনমি নিউজ পেপাৰ যদি চাও আমি তেতিয়া হলে কি নিউজ পেপাৰ কভাৰ কৰি আছো ইয়াতে সেন্টিনেল আসাম ট্ৰিবিউন আৰু অসমীয়া যদি কম প্ৰতিদিন আৰু দৈনিক জনমভূমি এই চাৰিখনৰ পৰা অলপমান চাই মিলি আনা হৈছে টপিকবিলাক ঠিক আছে সো আমি যদি চাও ফাৰ্স্ট পলিটি লগত ৰিলেটেড এটা টপিক আছে আমাৰ জিএস 2 বুলি আমি ক'ব পাৰিম ঠিক আছে এখন যদি আমি মেইনছ ফালৰ পৰা যদি চাও জিএস 2 আমাৰ পলিটি Assam Accord and 1971 cut off dates. It's a debate start হৈছিল লাহেকে তো হে ডিবেটৰ ওপৰত আমি ডিসকাশনটো মেইনলি ডিবেটটো আমি নাযাও ডিবেটটো চলিয়ে থাকে এইবিলাক বিষয় লৈ পেলাই বাট আমি ইয়াতে চাম যে ইয়াৰ যিখিনি প্ৰভিজনছ খিনি ঠিক আছে আসাম একৰ্ড কিয় আহিছিল তাৰ যিখিনি ব্যাকগ্ৰাউণ্ড ষ্টৰী খিনি অলপমান চাম বিকজ পৰীক্ষাৰ কাৰণে ইম্পৰ্টেন্ট হয় এবাৰ আসাম একৰ্ড বহুতবাৰ মানে নিউজত আছে আসাম একৰ্ড প্ৰায় আপোনালোকে নিউজত দেখিবই তো সেই কাৰণে আমি অলপমান ব্যাকগ্ৰাউণ্ডটো চাই থৈ দিম মেইনছৰ কাৰণেও ইম্পৰ্টেন্ট হ'ব এটাতো মেইনছৰ অলৰেডি ডেট দিলেই ঠিক আছে সো গভৰ্নেন্সৰ টপিক আছে আসাম ল্যান্ড যি আমাৰ ল্যান্ড এণ্ড ৰেভিনিউ যিখন আমাৰ বিল আছে ঠিক আছে সো এখন এমেন্ড কৰা গৈছিলে ল্যান্ড ৰেভিনিউ বিলখন ঠিক আছে তো 26ত যিখন আমাৰ আই থিংক 1886তে অহা এখন বিল এমেন্ড কৰা গৈছে ঠিক আছে সো হেখিনি আমি অলপমান চাম Then ecology যদি আমি চাও ecology 180 years botanical যি rediscovery ঠিক আছে তো আমাৰ ইয়াতে অলপমান আসাম ইউনিভাৰ্সিটি ফালৰ পৰা বা আসাম ইউনিভাৰ্সিটি ৰিসাৰ্চ গ্ৰুপ এটাই সো প্ৰায় 180 বছৰীয়া পুৰণা এবিধ আমাৰ স্পেচিছ মানে প্লান্ট এবিধ বিচাৰি উলিয়াবলৈ সক্ষম হৈছে তো হে আমি অলপমান চাম দেন ডিফেন্সত আমি কাৰ্গিল দিৱস উদযাপন কৰে অসমত ঠিক আছে তেজপুৰৰ ফালে কাৰ্গিল দিৱস উদযাপন কৰে ডিফেন্সৰ মানুহে আসাম ৰাইফলে বিশেষকৈ কৰে তো হেখিনি আমি অলপমান ডিসকাস কৰিম অসম ৰাইফলৰ ওপৰত অলপমান ব্যাকগ্ৰাউণ্ডটো চাম তেওঁলোকৰ কাম কেনেকুৱা ধৰণৰ হয় আমি হেখিনি চাম বিকজ ইন্টাৰনেল সিকিউৰিটি লগত ৰিলেটেড এটা টপিক হয় আমাৰ জিএস 3 টপিক হৈছে তো এই দুটা আমি টপিক দেখিলো জিএস 2 লগত ৰিলেটেড হয় না পলিটি এণ্ড গভৰ্নেন্স দেন আমি দেখিলো জিএস 3 লগত ৰিলেটেড এণ্ড জিএস 3 লগত ৰিলেটেড ঠিক আছে এণ্ড ইকোনমি ডেফিনেটলি জিএস 3 হয় ইণ্ডিয়া ইউকে কম্প্ৰিহেনসিভ ইকোনমিক যি ট্ৰেড এগ্ৰিমেন্ট তাৰ ওপৰত আছে টি ইন্ডাষ্ট্ৰি ট্ৰানজিশনৰ ওপৰত ইয়াতে আছে আমাৰ তাতে মানে যিজনে লিখিছে এডিটৰজনে এটো বুজা বিচাৰিছে যে আমাৰ অসমৰ মানে ইয়াতে অপৰচুনিটি বহুত আছে তো অসমৰ যিবিলাক ইস্যুজ আছে সেই ইস্যুজখিনিৰ ওপৰত যদি আমি কাম কৰি পেলাই লগালগ এখিনি যদি অলপমান ঠিক ঠাক কৰি দিব পাৰো তেতিয়াহ'লে আমাৰ এই যে ইণ্ডিয়া ইউকে যি কম্প্ৰিহেনসিভ ইকোনমিক ট্ৰেড এগ্ৰিমেন্ট আছে তাতে আমাৰ বহুত বেছি বেনিফিট হোৱাৰ হাইয়েষ্ট বেনিফিট অসমৰে হোৱাৰ চান্স আছে বুলি তেওঁ ক'ব বিচাৰিছে ঠিক আছে সো আমি এখিনি অলপমান আজি ডিসকাস কৰো So, okay. First, আমি যদি চাও তেতিয়াহ'লে আমাৰ টপিকটো আছিল কাট অফ ডেট অসম চুক্তি হয়নে আসাম একৰ্ড আৰু ইয়াৰ লগত ৰিলেটেড এটা ডিবেট ঠিক আছে ডিবেট চলি আছে আমাৰ এতিয়া সো ডিবেটত আমি নাযাওঁ মই অলৰেডি কৈছোৱে ডিবেটত আমি নাযাওঁ আমাৰ মানে ইম্পৰ্টেন্ট টপিক কি হ'ব আসাম একৰ্ডখন কেতিয়া আহিছিলে ঠিক আছে আৰু ইয়াৰ লগত ৰিলেটেড যিখিনি ব্যাকগ্ৰাউণ্ড ষ্টৰী তো হেখিনি আমি অলপমান চাই থৈ দিম ঠিক আছে So Assam Accord and debate on the 1971 cutoff for illegal migrants হয় নে so illegal migrants কি সমস্যা ক্ৰিয়েট কৰে আমি অসমবাসীতকৈ বেছি আৰু কোনে ভালকৈ ক'ব পাৰিব হয় নে so আমাৰ মানে এটাটো হৈছে জনগাঁথনিত ইম্পেক্ট পেলাব হয় নে পপুলেশ্যন ৰাইজ হৈ যোৱা চান্স থাকে যি আমাৰ আমি যে কওঁ এইটো সম্পদ ডিস্ট্ৰিবিউশ্যন হয় ৰিসোৰ্স ডিস্ট্ৰিবিউশ্যনত বা ৰিসোৰ্স এলোকেশ্যনত আমাৰ ইস্যুজ আহে হয় নে তো বহুত সমস্যা থাকে তো তাৰ ওপৰত ডেফিনেটলি গভৰ্ণমেণ্টে বাৰে বাৰে এইবিলাক টিপ্পনী কৰি থাকে হয় নে অলপমান ইস্যুজ তেওঁলোকে ক্ৰিয়েট কৰি থাকে তো নিউজ কাটিং তেওঁলোকে চাওক ঠিক আছে 1971 কাট অফ ইয়েৰ ফৰ ইলিগেল মাইগ্ৰেণ্টছ এ হিষ্টৰিক ইৰৰ এইটো এজন মিনিষ্টাৰে ক'ব বিচাৰিছে ঠিক আছে আই থিংক জাগিৰোডৰ মিনিষ্টাৰজনে এইটো ক'ব বিচাৰিছে তেওঁ যে এইখিনি এটা ইৰৰ বুলি হিষ্টৰিকেল ইৰৰ আছে বুলি ক'ব বিচাৰিছে যে যিটো ডেট সদৌ অসম ছাত্ৰ সন্থাই লৈছিলে 25 মাৰ্চ 1971 তো হেতু তেওঁলোকে ইৰৰ আছে বুলি ক'ব বিচাৰে হিষ্টৰিকেল ইৰৰ আছে বুলি ক'ব বিচাৰে বাট হে ডিবেটত আমি নাযাওঁ মই এগেইন কৈছো সো আমি অলপমান ব্যাকগ্ৰাউণ্ডটো চাওঁ আসাম একৰ্ডৰ ব্যাকগ্ৰাউণ্ডটো চোৱাৰ আগতে অলপমান আমি এইখিনি যদি অলপমান আপোনালোকে চাই লয় সো কি বুলি কোৱা গৈছে হিষ্টৰিক ইৰৰ ডিবেটত আসাম পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছ মিনিষ্টাৰ পীযুষ হাজৰিকা ৰিসেণ্টলি termed the mark 24 March 1971 cutoff date for illegal migrants a historic error reviewing intense debate on indigenous rights and demographic shift.
চ' ঠিক আছে চ' তাতে তেওঁ অলপমান কৈছে যে ইয়াত অলপমান ইছ্যুজ আছে ঠিক আছে তো সেইখিনি আমি ইছ্যুজখিনিলৈ বাৰু নাযাওঁ ডেফিনেটলি তাতে তেওঁলোকে ডিছকাছ কৰিবহে এতিয়া কিবা নতুন হয়তো তথ্য আহিব পাৰে তাৰপিছত চ' আমি সেইখিনিলৈ ৱেইট কৰিম বাট আমাৰ কাৰণে আছাম একৰ্ড যিহেতু এতিয়া নিউজত আহি গ'ল তো আমাৰ কাৰণে ইম্পৰ্টেণ্ট হৈ গ'ল ঠিক আছে চ' আমি বেকগ্ৰাউণ্ডটো চাওঁ অৰিজিন কেতিয়া আছিলে চাইন কেতিয়া হৈছিলে আছাম একৰ্ড চাইন 15 আগষ্ট 1985ত চ' এই যিটো অসম আন্দোলন হৈছিলে এই অসম আন্দোলন হোৱাৰ আঁৰত এক দীঘলীয়া ইতিহাস আছে হয়নে মই আগতে যেতিয়া বিমলা প্ৰসাদ চলিহা ছাৰৰ ওপৰত যেতিয়া আপোনালোকৰ এই বৰেণ্য ব্যক্তি চিৰিজটোত মই কৈছিলোঁ যে বিমলা প্ৰসাদ চলিহা ছাৰৰ সময়তে তেওঁ এনেকুৱা কিছুমান ইনিচিয়েটিভ লৈছিলে যে পেট্ৰলিং কৰিছিলে ঠিক আছে বাহিৰৰ পৰা যদি মানুহ এই পাৰ্টিশ্যনৰ টাইমতে আমাৰ বহুত বেছি মানুহ আহি যায় নহয় 1947তে য়েছ 1947 চনৰ যেতিয়া আমাৰ বিভাজন হ'ব তেতিয়াই বহুত মানুহ আমাৰ ইয়াতে সোমাই যাব তাৰপিছতে তেওঁ সেই ভিলেজ পেট্ৰল কৰিবলৈ ল'ব হয়নে লেণ্ডৰ যিবিলাক ডকুমেণ্টছ থাকিব সেইবিলাক ষ্ট্ৰিক্ট স্ক্ৰুটিনি কৰিবলৈ ল'ব তো এইবিলাক ইনিচিয়েটিভ লৈ পেলাই বহুতখিনি মানুহ প্ৰায় 3 লাখ 4 লাখ মানুহ ইয়াৰ পৰা তেওঁ ঠেলি পঠিয়াই দিবলৈ সক্ষম হয় কিন্তু তাৰপিছত এটা ঘটনা ঘটে 1971ৰ যে আমাৰ বাংলাদেশৰ মুক্তিযুদ্ধ এই বাংলাদেশৰ মুক্তিযুদ্ধত বহু মানুহ এগেইন প্ৰব্ৰজন কৰি অসমলৈ সোমাই আহে আৰু সেইখিনি মানুহক উভতাই পঠোৱাত অলপমান সমস্যা হয় সদৌ অসম ছাত্ৰ সন্থা যি বৰ্তমানৰ যিটো সদৌ অসম ছাত্ৰ সন্থা কোৱা হয় 1967তে এই ৰূপ পাইছিলে কিন্তু ইয়াক কানেক্ট কৰা হয় অসম ছাত্ৰ সন্মিলনৰ কানেক্ট কৰা হয় অসম ছাত্ৰ সন্মিলন যি 1916ৰ পৰাই জন্ম হোৱা চ' এই সদৌ অসম ছাত্ৰ সন্থাই বাৰে বাৰে গভৰ্ণমেণ্টক এইটো বস্তু অনুকিয়াই আছিলে যে বহুতো মানুহ 1971ত বহুতো মানুহ কি হৈছে সোমাই আহিছে ঠিক আছে বিকজ তেওঁলোকে 1974ত চনবিলাক মনত ৰাখিব আপোনালোকে ইমান বেছি ৰিলেভেণ্ট নহয় বাট কণ্টেক্সটো বুজিবৰ কাৰণে চ' 71ত মুক্তিযুদ্ধ হ'ল আছুৱে 1974 তেওঁলোকে কি কৰিছে সেইখন জনাইছে গভৰ্ণমেণ্টক জনাইছে যে ইয়াতে বহুত ইলিগেল ইমিগ্ৰেণ্টছ সোমাই আহিছে আপোনালোকে কিবা ব্যৱস্থা লওক বাট গভৰ্ণমেণ্টৰ ফালৰ পৰা ব্যৱস্থা লোৱা ইমান বেছি তৎপৰতা দেখা নাযায় সেইটো সময়তে আমাৰ এই সময়খিনিত দুজন আমাৰ CM থাকে এজন হৈছে মহেন্দ্ৰ মোহন চৌধুৰী ঠিক আছে মহেন্দ্ৰ মোহন চৌধুৰী যি 1970 পৰা 1972 লৈকে তেওঁ ৰুল কৰিব ইয়াৰ পিছত কোন আহিব আমাৰ শৰৎ চন্দ্ৰ সিংহ আহিব ঠিক আছে শৰৎ চন্দ্ৰ সিংহ তো তেখেতে 1972ৰ পৰা প্ৰায় 78 মানলৈকে তেখেতে শৰৎ চন্দ্ৰ সিংহ ছাৰে ৰুল কৰে আৰু তেওঁ শাসন কৰি থকা টাইমতে এই যিখিনি মানে প্ৰতিবাদ আৰু তীব্ৰত হ'ব আৰু তাৰপিছত আমি গম পাওঁ যেতিয়া এই শৰৎ চন্দ্ৰ সিংহ ছাৰৰ টাইমত যেতিয়া বৰ এটা গুৰুত্ব দিয়া নেদেখিব তেতিয়া 1979ত এটা ইভেণ্ট হয় 1978-79 এইখিনি টাইমত এটা ইভেণ্ট হ'ব মংগলদৈত মানে বাই ইলেকশ্যন হয়নে তাতে হাৰিলাল পাটোৱাৰী বুলি যিজন মানুহ থাকে তো তেওঁ মৃত্যুবৰণ কৰে MP চিটৰ আছিলে তেখেত MP চিট ডেট মিনছ আমাৰ লোকসভা ইলেকশ্যনত তেতিয়া তাতে দেখা পায় যে বহুত বাহিৰৰ মানুহে ইলেক্টৰেল ৰোলত নাম সোমাই গৈছে এণ্ড দেন তাৰপিছত আমাৰ 78ত এইটো ঘটনাটো হয় 78-79ৰ এই আশে পাশে ঘটনাটো হয় দেন যেতিয়া 79ত এই ঘটনাবিলাক যেতিয়া মংগলদৈ ইছ্যুটো যেতিয়া অলপমান পাব্লিক মানে ব্ৰড লেভেলত যেতিয়া আহি যাব তাৰপিছত লাহেকৈ কি হ'ব আন্দোলনটো ষ্টাৰ্ট হৈ যায় আমি গম পাওঁ 1979ৰ পৰা অলমষ্ট 1983লৈকে সুদীৰ্ঘ 5 বছৰ কাল এই আন্দোলনটো চলি থাকিব মানে অসম আন্দোলন চলি থাকিব এণ্ড দেন ফাইনেলি 15 আগষ্ট 1985ত কি হ'বগৈ এটা মানে চুক্তি এখন স্বাক্ষৰ হ'ব বা আমি যিখনক কৈ আছোঁ অসম একৰ্ড বুলি ঠিক আছে চ' অসম একৰ্ড চাইন হ'ব কোনবিলাক পাৰ্টিৰ মাজত চাইন হৈছিলে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া গভৰ্ণমেণ্ট অফ আছাম ঠিক আছে অল আছাম ষ্টুডেণ্ট ইউনিয়ন আৰু অল আছাম গণ সংগ্ৰামী পৰিষদৰ মাজত এই গোটেই 4টা মানে গ্ৰুপৰ মাজত এই চাইনটো হৈছিলে আমাৰ চেণ্ট্ৰেলৰ পাৰ্টি আছিলে ষ্টেটৰ পাৰ্টিও আছিলে আৰু মানে লোকেল যি আমাৰ অৰ্গেনাইজেশ্যন আছিলে ছাত্ৰ সংগঠন আছিলে তেওঁলোকে ইয়াতে জড়িত আছিলে চ' এইটোৱে আছিলে ইভেণ্টটো ঠিক আছে এইটোৱে আছিলে ইভেণ্টটো কি ইভেণ্টৰ পৰা গৈ পেলাই কি হ'লগৈ সকলোৱে হয়তো অসম আন্দোলনো কোনে পঢ়া নাই আপোনালোকে সকলোৱে এৱেৰ হয় চ' মই জাষ্ট এটা গ্লিম্পছ আপোনালোকক দিবলৈ চেষ্টা কৰিলোঁ ঠিক আছে চ' অ'কে ঠিক আছে এতিয়া চিটিজেনশ্বিপ ফ্ৰেমৱৰ্ক বেছড অন এণ্ট্ৰি ডেট এতিয়া যদি আমি চাওঁ তেতিয়াহ'লে ইয়াতে কিছুমান কাহিনী নথকা নহয় কাহিনী কেনেকুৱা ধৰণৰ আছে যদি আমি চাওঁ যে কোনোবা মানুহ তেওঁলোকে কি ক'ব বিচাৰিছিলে যদি কোনোবা মানুহ 1966 1 জানুৱাৰী আগত যদি আহিছে হয়নে প্ৰি তো সেইখিনিক আমি কি কৰিম কেনেকুৱা ষ্টেটাছ দিম যদি 1 জানুৱাৰী 1966ৰ পৰা মাৰ্চ 24 1971ৰ ভিতৰত যদি আহিছে সেইখিনিক আমি কি ষ্টেটাছ দিম সেইখিনি মানুহক কি ষ্টেটাছ দিম দেন তাৰপিছত পোষ্ট মাৰ্চ 24ৰ পৰা মানে যিখিনি 97ৰ পিছত যিখিনি আহিছে 1971 চনৰ পিছত যিখিনি আহিছে সেইখিনিক আমি কেনেকুৱা ষ্টেটাছ দিম চ' এইখিনি আছাম একৰ্ডত ডিচাইড হোৱা কিছুমান ডিচিজন হয় অ'কে চ' ইয়াতে তেওঁলোকে কি ডিচাইড কৰে যিখিনি 1 জানুৱাৰী 1966ৰ আগত আহা তো সেইখিনিক আমি কি দিম ৰিকগনাইজ এজ দ্য ফুল ইণ্ডিয়ান চিটিজেন তো ফুল ইণ্ডিয়ান চিটিজেনশ্বিপ তেওঁলোকক প্ৰভাইড কৰিম বুলি কথা দিয়ে
দেন ভোটিং ৰাইটছ য়েছ ফুল ভোটিং ৰাইটছ দিব তেওঁলোকক ন' ডিপৰ্চন কোনো ধৰণৰ তেওঁলোকৰ লগত একো ঠেলাঠেলি গতিয়াগতি তেওঁলোকৰ লগত নকৰে ঠিক আছে যিখিনি 1966ৰ আগত আহিছে ঠিক আছে তো যিখিনি আগত আহিছে ডেফিনেটলি তেওঁলোকৰ লগত কোনো ধৰণৰ একো সমস্যা ক্ৰিয়েট নহয় ঠিক আছে যিখিনি জানুৱাৰী 1 1966ৰ পৰা মাৰ্চ 24 1971ৰ মাজত যিখিনি আহিছে বা ভিতৰত যিখিনি আহিছে সেইখিনিত কি হ'ব ৰিমুভ ফ্ৰম ইলেক্টৰেল ৰোলছ ৰিকুৱাৰ্ড টু ৰেজিষ্টাৰ তো যদি তেওঁলোকে মানে ৰোলত যদি নামভৰ্তি হৈ গৈছে ইলেক্টৰেল ৰোলছত যদি নাম সোমাই গৈছে তেতিয়াহ'লে তেওঁলোকক কি কৰা উচিত অতৰাই দিয়া উচিত পুনৰ তেওঁলোকে কি কৰে ৰিকুৱাৰ্ড ৰেজিষ্টাৰ কৰিব লাগিব তেওঁলোকে ৰিষ্ট'ৰ্ড অনলি আফটাৰ 10 years ৱেটিং পিৰিয়ড কিহৰ কাৰণে তেওঁলোকে 10 year ৰ'ব লাগিব ভোটিং ৰাইটছৰ কাৰণে 10 বছৰ তেওঁলোকে ভোটিং ৰাইটছৰ কাৰণে কি কৰিব লাগিব ৰখিব লাগিব ঠিক আছে তো ডিপৰ্চন ৰিস্ক আছে নেকি নো তেওঁলোককো ডিপৰ্ট কৰিব নালাগে বিকজ এইখিনি টাইমত যি আহিছে জানুৱাৰী 1ৰ পৰা 1966ৰ পৰা মাৰ্চ 24 1971 এইখিনিকো কি কৰিছে ওকে তেওঁলোকৰ লগত ইছ্যু আছে 10 বছৰ দিন তেওঁলোকে থাকিব লাগিব হয়নে 10 বছৰ দিন থকাৰ পিছতে তেওঁলোকে কিছুমান সুবিধা পাব যেনেকৈ ভোটিং ৰাইটছ পাব হয়নে বেলেগ ষ্টেটাছ যি আমি চিটিজেন হিচাপে পাওঁ সেই চিটিজেনৰ ষ্টেটাছখিনি তেওঁলোকে পাব ডিপৰ্চনো তেওঁলোকৰ নহয় ঠিক আছে সেইখিনি তেওঁলোকে অৱগত কৰিছে কিন্তু যিখিনি পোষ্ট মানে 24 মাৰ্চ 1971 পিছত 1971 চনৰ পিছত যিখিনি আহিছে সেইখিনি ডিটেক্ট আণ্ডাৰ ফৰেনাৰ্ছ এক্টৰ আণ্ডাৰ তেওঁলোকক ডিটেক্ট কৰাৰ কথা কোৱা গৈছিলে ডিলিশ্যন ফ্ৰম ইলেক্টৰেল যি ৰোলছ আমাৰ ভোটাৰ লিষ্টৰ পৰা তেওঁলোকৰ নাম কটা যাব লাগিব ঠিক আছে ইয়াত ভোটাৰ ৰাইটছৰ পৰা তেওঁলোকক আঁতৰাব লাগিব এণ্ড এক্সপেল ইন একৰ্ডেঞ্চ উইথ ল তো তেওঁলোকৰ ডিপৰ্চন ৰিস্ক আছিলে নে য়েছ তেওঁলোকক লৰ আণ্ডাৰত কি কৰা যাব লাগিব উভতাই পঠিয়াব লাগিব এই ধৰণৰ তেওঁলোকে চুক্তি কৰিছিলে ঠিক আছে এতিয়া ইয়াতে গৈ পেলাই এই যিটো ডেট কৈ আছে এই ডেটটো 24 মাৰ্চ 1971 এইটো এতিয়া অলপমান হিষ্টৰিকেল ইৰৰ আছে বুলি ক'ব বিচাৰি আছে গভৰ্ণমেণ্টৰ ফালৰ পৰা ঠিক আছে তো সেইটো কাৰণে এইটো অলপমান নিউজত আছে বা ডিবেটত আহি গৈছে চ' আমাৰ কাৰণে ডিবেটটো ইম্পৰ্টেণ্ট আমাৰ কাৰণে নিউজখিনি ইম্পৰ্টেণ্ট হয় কি ইয়াতে আছিলে প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হয় লগতে কিহৰ কাৰণে ইম্পৰ্টেণ্ট হয় মেইনছৰ কাৰণে ইম্পৰ্টেণ্ট হয় যিসকলে মেইনছ দিবলৈ গৈ আছে আপোনালোকে এইখিনি অলপমান চাব লাগিব চ' কনষ্টিটিউশ্যনেল যদি আপডেটত যদি চাওঁ ইন 2024 the Supreme Court upheld the constitutional validity of section 6A এখন Citizenship Actor যি 6A section 6A যি আছে 1955 validating this unique Assam specific framework তো এইটো কোৱা গৈছে যে এই যিটো সিস্টেম আছিল এইটো অনলি অসমৰ লগতে প্ৰযোজ্য আছিল এনেকুৱা ধৰণৰ সিস্টেম এই যিটো যে আমি পঢ়িলো এনেকুৱা ধৰণৰ সিস্টেম অকল কাৰ লগত প্ৰযোজ্য হৈ আছিল অসমৰ লগতে এইটো এটা ইউনিক সিস্টেম যিটো সেকশন 6A আণ্ডাৰ Citizenship Actৰ আণ্ডাৰ এইটো ধাৰ্য কৰা গৈছিল ঠিক আছে এইটো এড কৰা গ'ল এইটো 1955ত এড কৰা হোৱা নাছিল এইটো কেতিয়া এড হ'ব এমেণ্ডমেণ্ট কৰা যাব Citizenship Actখন কেতিয়া এমেণ্ডমেণ্ট কৰা যাব 1985ত ঠিক আছে 1985ত এখন এমেণ্ড কৰা যাব Citizenship Actখন তাত গৈ পেলাই এইটো বস্তু এড কৰা যাব যে সেকশন 6 এড কৰা যাব যাৰ দ্বাৰা ভেলিডেটিং দিছ ইউনিক আসাম স্পেচিফিক ফ্ৰেমৱৰ্ক তো এই আসাম স্পেচিফিক ফ্ৰেমৱৰ্কটো তাতে ভৰোৱা গৈছিলে ঠিক আছে চ' এইখিনিয়ে মেইন কথা ইয়াতে Then yato likha ase on or after 25 March 1971 such migrants were to be detected deleted from electoral rolls and expelled in accordance with the law jitu ma already tolok jonaisu thik ase so why 24 March 1971 kyo etu date lua goisile because the date corresponds to the eve of the Bangladesh Liberation War to Bangladesh Liberation War logot yelman connected hoy definitely Pakistan launched operation Searchlight on 25 March 1971 triggering a massive refugee influx into India ঠিক আছে এটো এটা ইস্যু হয় হে কাৰণেও লোৱা গৈছিল বুলি কোৱা হয় 24 মাৰ্চ তো বিকজ 25 মাৰ্চত তেওঁলোকে ডিক্লেয়াৰ কৰিছে তো সেইকাৰণে 24 মাৰ্চৰ আগত ধৰা গৈছিল আসাম একৰ্ড এডপ্টেড 24 মাৰ্চ 1971 মিডনাইট এজ আ কাট অফ ডিষ্টিংগুইছ ৰেফিউজি ফ্লিং দ্য ৱাৰ ফ্ৰম আৰ্লিয়াৰ মাইগ্ৰেণ্টছ তো যিখিনি যুদ্ধৰ সময়ত অহাৰ আগতেতো এখিনি মানুহ আহিছিলে তো সেইখিনি মানুহক আমি কৈছে যে ওকে ঠিক আছে তেওঁলোকৰ 10 বছৰ থাকিব দিয়া তাৰপিছত আমি যিখিনি সুবিধা তেওঁলোকক দিব লাগে আমি দিম কিন্তু এই যুদ্ধখনৰ সময় ঠিক আছে 25 মাৰ্চৰ পিছত যিখিনি আহিছে তেওঁলোকক আমি ইয়াতে থাকিব নিদিও তেওঁলোকক আমি কি কৰিম উভতাই ঘৰলৈ পঠিয়াই দিম ঠিক আছে চ' ক্লজ 6 অফ আসাম একৰ্ড যদি আমি চাওঁ ইয়াতো অলপমান এড কৰি দিছোঁ ইম্পৰ্টেণ্ট হয় নিউজত থাকে ক্লজ 6টো কি আছে তাতে পাৰ্পজ টু প্ৰভাইড constitutional safeguards, legislative safeguards and administrative safeguards. তো এইটো সাংবিধানিক সুৰক্ষা কবচ আমি কওঁ ন ক্লজ 6 টো আমাক এই সাংবিধানিক সুৰক্ষা কবচটোৱে বিচাৰি থকা যায় হয়নে বহু সময়ত কোৱা যায় যে ক্লজ 6 টো মানে এপ্লিকেবল কৰক ক্লজ 6 টো এপ্লিকেবল কৰক কিয় বিকজ এইটো এটা সাংবিধানিক সুৰক্ষা কবচ হয় কি সুৰক্ষা কবচ পাম আমি কনষ্টিটিউচনেল সেফগাৰ্ডছ পাম লেজিসলেটিভ সেফগাৰ্ড পাম এডমিনিষ্ট্ৰেটিভ সেফগাৰ্ডছ পাম আমি এই গোটেইখিনিটো আমাৰ সাংবিধানিক সুৰক্ষা কবচ হয় ঠিক আছে So for protecting Assamese cultural identity, okay, linguistic heritage, social rights, traditional institutions. So এইবিলাক আমাৰ কি হ'ব
protect hobo. Important kyo hoy because clause 6 remains one of the most politically sensitive and debated provisions of the accord. ঠিক আছে অলপমান debated হয় সেইকাৰণে প্ৰায় debateত আহি থাকে ঠিক আছে it seeks to preserve the identity of indigenous Assamese communities amid demographic changes. ঠিক আছে সো এইখিনি আপোনালোকে মনত ৰাখিব সো আমি অলপমান মই ক্লজ 6 ৰ কথা আপোনালোকক জনাই দিবলৈ বিচাৰিলো ঠিক আছে তো সিগনিফিকেন্স আছে ডেমোগ্ৰাফিক সিগনিফিকেন্স আছে হয়নে ডেমোগ্ৰাফিক সিগনিফিকেন্স কিয় ইম্পৰ্টেন্ট হয় বিকজ মাইগ্ৰেন্টছৰ ফলত প্ৰব্ৰজনৰ ফলত আমাৰ কি সমস্যা হয় মই আৰম্ভণিতে কৈছো হয়নে জনগাঁথনিত ইম্পেক্ট পেলাব হয়নে সম্পদ ডিস্ট্ৰিবিউচন ৰিসোৰ্স এলোকেশনত ৰিসোৰ্স ডিস্ট্ৰিবিউচনত ইস্যু আহিব সো এইবিলাক ঢেৰ সমস্যা থাকে পলিটিক্যাল সিগনিফিকেন্স আসাম একৰ্ড ৰিমেইনছ ওৱান অফ দ্য মোষ্ট ইম্পৰ্টেন্ট পলিটিক্যাল সেটেলমেন্টছ পোষ্ট ইন্ডিপেন্ডেন্স ইণ্ডিয়া ডিবেটছ অভাৰ দ্য কাট অফ ইয়াৰ তো কাট অফ ইয়াৰটোক লৈ পেলাই প্ৰায় ডিবেট হৈ থাকে হয়নে তো আমাৰ ইলেক্ট্ৰল পলিটিক্সত ইয়াৰ ডেফিনেটলি ৰোল প্লে কৰে আৰু পিছত গৈ পেলাই এই যেতিয়া 1971 এই কাহিনীটোক লৈ পেলাই বাংলাদেশৰ মুক্তিযুদ্ধৰ লগত ইন্দিৰা গান্ধীৰ যেটো এটা এমেন্ড কৈছিল ন তেওঁ 1976 এটা এমেন্ডমেন্ট হৈছিল 42nd এমেন্ডমেন্ট হয়নে 42nd এমেন্ডমেন্ট সো এইটো এটা ইম্পৰ্টেন্ট হয়তো তেওঁ সেকুলাৰ হয়নে সেকুলাৰ দেন সোশিয়ালিষ্ট এইবিলাক ওয়াৰ্ড তেওঁ আমাৰ সংবিধানৰ প্ৰিএম্বুলত ইউজ কৰিছিল বা এড কৰাইছিল বুলি কোৱা হয় তো যাৰ কাৰণে তেওঁ অলপমান ইয়াতে পলিটিক্যাল অলপমান গুন্ধ পোৱা যায় মানে ঠিক আছে পলিটিক্যাল গুন্ধ পোৱা যায় তো ন্যাশনাল যদি আমি সিগনিফিকেন্স চাওঁ তেতিয়াহ'লে the issue lies at the intersection of citizenship federation border management refugee policy and national security তো এইবিলাক আমি যদি আমি ন্যাশনাল সিগনিফিকেন্স যদি চাওঁ আমাৰ বলে দেখিও ভাবে হয়নে সেন্ট্রাল লেভেলত আমি কেনেবাকে এই ইস্যুটোৰ পৰা আমাৰ ইম্পেক্ট হ'ব পাৰে সিটিজেনশিপত ইম্পেক্ট হ'ব পাৰে হয়নে ফেডাৰেলিজমত ইম্পেক্ট হ'ব পাৰে বৰ্ডাৰ মেনেজমেন্ট আৰু ৰেফিউজি পলিচি এণ্ড নেশ্যনেল সিকিউৰিটিত আমাৰ ইম্পেক্ট পেলাব পাৰে তো সেইকাৰণে এইবিলাক অলপমান significance আছে definitely significance আছে cultural significance concern regarding language land ownership and preservation of indigenous communities continue to drive demands for full implementation of the clause 6 তো এটো প্ৰায় clause 6 টো ইমপ্লিমেন্ট কৰিবলৈ চিয়বাহ কৰি থকা যায় আৰু এতিয়া ইয়াতে এটা কোৱেশ্চনো আহে বিকজ আমি ইয়াৰ পিছৰ যিখন পঢ়িবলৈ গৈ আছো ল্যান্ড ৰেভিনিউ যিখন এক্ট আহিবলৈ বিল যিখন আমাৰ নতুনকৈ এতিয়া আনিছে তেওঁলোকে এখন এক্ট হ'বলৈ গৈ আছে বাৰু সো এইবিলাক প্ৰটেক্ট কৰিবৰ কাৰণে আমাৰ ল্যান্ড প্ৰটেকশ্যনৰ কাৰণে আনি আছে যদি আমাৰ ক্লজ 6 যদি এড কৰি দিয়ে তেতিয়াহ'লে সেই এমেন্ডমেন্ট কৰি থকা বা সেই যি 1886 ৰ যিখন এক্ট আছিলে হয়নে ল্যান্ড ৰেভিনিউ যিখন এক্ট আছিলে তো তাত এমেন্ড কৰি থকা কোনো প্ৰয়োজন নাথাকে আৰু যদি আমাৰ ক্লজ 6 দি দিয়ে সো লিগেল কনস্টিটিউশনাল যদি ডাইমেনশন আমি চাওঁ মই অলৰেডি কৈছো এটো সো সেকশন C6A কথা যে কলো হেতু অলৰেডি ইয়াতে 1955 ত এটো এড হৈ থকা নাছিল এটো কেতিয়া এড কৰা গৈছে এই সিটিজেনশিপ একখন এমেন্ড কৰি পেলাই 1985 ত এটো 6A টো এড কৰা গৈছে ইট লিগেলি ইনকৰ্পোৰেটেড দ্য আসাম একৰ্ডছ মাইগ্ৰেশন প্ৰভিজন তো মাইগ্ৰেশন প্ৰভিজনটো ইয়াতে কি কৰা হৈছে অলপমান আপডেট কৰা গৈছে ওকে ইট ক্ৰিয়েটেড এ স্পেশাল সিটিজেনশিপ ৰেজিম এপ্লিকেবল অনলি টু আসাম তো এটো মেইনলি অসমৰ কাৰণে এখিনি ইমপ্লিমেন্ট কৰা গৈছিল মনত ৰাখিব আপোনালোকে তো সুপ্ৰিম কোৰ্টে কি ক'লে মই অলৰেডি তাতে দেখালো আপোনালোকক ইয়াতে এটা প্ৰিলিমছৰ কোৱেশ্চন আছে এটো আপোনালোকে এটেম্প কৰিবলৈ চাব আৰু মেইনছৰ এটা কোৱেশ্চন দি দিছো তো মেইনছৰ কোৱেশ্চনটো আপোনালোকে চাব কৰিবলৈ চেষ্টা কৰিব ঠিক আছে যিসকলে লিখিব বিচাৰে লিখিব ওকে সো কোৱেশ্চনটো ইয়াত কি কৈছে কনসিডাৰ দ্য ফলোইং ষ্টেটমেন্ট ৰিগাৰ্ডিং আসাম একৰ্ড তো আসাম একৰ্ড ওয়াজ সাইনড ইন 1985 বিটুইন গভৰ্নমেন্ট অফ ইণ্ডিয়া গভৰ্নমেন্ট অফ আসাম ASU and ASGSP okay ASU and all Assam Gana Sangrami Porikhad yes the all persons who entered Assam between 1 January 1966 and 24 March 1971 were to be deported after detection okay to apnaloke bhalke pohi sabo hoy na noy section 6A of the Citizenship Act 1955 is linked to implementation of the Assam Accord okay thik ase moi already koisu ekhini kotha apnaloke sabo aru eto attempt koribole sabo chesta koribo thik ase aru main question to koribole chesta koribo okay second অলপমান আমি স্পিড যাবলৈ চেষ্টা কৰিম ঠিক আছে টপিক কেবাটাও আছে হয়নে পাঁচটা মান টপিক আছে তো অলপমান সোনকালে কৰিবলৈ মই চেষ্টা কৰি আছো আৰু অলপমান পিপিটি ওৰিয়েন্টেড কে যাবলৈ চেষ্টা কৰি আছো ঠিক আছে আসাম ল্যান্ড এণ্ড ৰেভিনিউ ৰেগুলেশ্যন বিল এতিয়ালৈকে বিল হৈ আছে এখন এক্ট হ'বলৈ গৈ আছে ঠিক আছে 26 protecting heritage institutions and indigenous land rights তো ইয়াতে এটা গভৰ্নমেন্টৰ ফালৰ পৰা এটা কথা কোৱা গৈছে যে যিবিলাক আমাৰ অলমান ঐতিহ্যপূৰ্ণ ইনষ্টিটিউশনছ হয়নে অলমান যিবিলাকৰ হিষ্ট্ৰী আছে হয়নে প্ৰায় 250 বছৰ পুৰণি যদি কিবা আমাৰ ইনষ্টিটিউশনছ আছে অনুষ্ঠান আছে প্ৰতিষ্ঠান আছে হেবিলাক কি কৰা হয় হেবিলাকৰ আখে-পাখে ৰেডিয়াসটো 5 কিলোমিটাৰলৈকে কি কৰা যাব প্ৰটেক্ট কৰা যাব ঠিক আছে যত হিষ্টৰিকেল মনুমেন্টছ আছে যাৰ বয়স 250 ইয়াৰ্ছৰ ওপৰত হৈ গৈছে সেই মনুমেন্টছ বিলাকৰ আখে-পাখে প্ৰায় ৰেডিয়াসটো 5 কিলোমিটাৰলৈকে কি কৰা হ'ব ল্যান্ড হেবিলাক কোৱা হৈছে হেৰিটেজ জোন হিচাপে তেওঁলোকে ডেভেলপ কৰিব বিচাৰিছে তো সেই কাৰণে এখন আনা গৈছে
তো Assam Legislative Assembly passed the Assam Land and Revenue Regulation Amendment Bill 2026 on July 26 ঠিক আছে 2026 2026 চনত আনিছে এটো সো এখন কোৰ পৰা আনিছে বুলি কলে মনত ৰাখিব 1886 ৰ যি Assam Land and Revenue Regulation Act এখন ঠিক আছে তো ইয়াত জাস্ট একটো লগাই দিব এক্ট সেম তো এখন ব্ৰিটিছৰ দিনতে আমাৰ ইয়াতে এপ্লিকেবল হৈছিল যিখন বহু সময়ত এখন কি কৰা হৈছে বহু টাইমত ইয়া কি কৰা হৈছে এমেন্ড কৰা গৈছে এখন বহু টাইমত এমেন্ড কৰা গৈছে একখনক দেন এগেইন আমাৰ 24ত ৰিসেন্টলি 24ত এমেন্ড কৰা গৈছিল এগেইন এটা 26ত এখন এমেন্ড কৰা গৈছে The bill introduces a heritage zone extending up to 5 kilometers around heritage and religious institutions that are more than 250 years old. ইয়াতে এটা বস্তু এড কৰি লব আপোনালোকে হেৰিটেজও হয় প্লাস ৰিলিজিয়াসও হ'ব পাৰে আৰু এটো এটা সিএমএ কোৱামতে এটো এটা সেকুলাৰ ইনিশিয়েটিভ বুলি ক'ব বিচাৰিছে ঠিক আছে নট অনলি হিন্দু টেম্পল বা হেৰিয়া নহয় বৌদ্ধিষ্ট মন্দিৰবিলাকে নহয় ঠিক আছে ইয়াতে সব মছজিদ সব ইয়াতে সোমাব ঠিক আছে সব সোমাব ইয়াতে ইট সিক্স টু বি ৰেগুলেট ল্যান্ড ওনাৰশিপ কি কৰিব বিচাৰিছে ৰেগুলেট কৰিব বিচাৰিছে কোনটো ল্যান্ড ওনাৰশিপ ৰেগুলেট কৰিব বিচাৰিছে এণ্ড ট্ৰান্সফাৰ উইদিন দিস নটিফাইড এৰিয়াজ while protecting the rights of Assam's indigenous communities and preserving historical significant institutions. So ইয়াতে কোৱা গৈছে যে তেওঁলোকে অকল মাত্ৰ প্ৰটেক্ট কৰাই নহয় সেই গুটে জায়গাখিনিৰ যেটো কালচাৰেল যেটো প্ৰিজাৰ্ভেশন হেখিনিও তেওঁলোকে কৰিব বিচাৰিছে ঠিক আছে সো এটো মনত ৰাখিব কিয় নিউজত আছে এটো বিকজ গভৰ্ণমেণ্টে এটা নতুনকৈ এখন এমেন্ড কৰি পেলাই এই 250 year old অকল মাত্ৰ মানে এই হেৰি বুলি নহয় দে ৰিলিজিয়াস ইনষ্টিটিউচন ইয়াতে সোমাব ঠিক আছে ৰিলিজিয়াস ইনষ্টিটিউচন ইয়াতে সোমাব তো ঠিক আছে ডেফিনেশন তো কি হয় ইন্ট্ৰোডিউস দ্য ফার্স্ট স্ট্যাটুটরি ডেফিনেশন অফ অরিজিনাল ইনহেবিটেন্স ওকে ঠিক আছে এনফোর্সমেন্ট এম্পাওয়ার ডিস্ট্রিক্ট কমিশনার্স টু এগ্রেসিভলি রিমুভ ইলিগাল এনক্ৰোচমেন্ট এইবিলাক জায়গা যদি এই এনেকুৱা ধৰণৰ যি অলৰেডি মই কৈছো না 250 বছৰীয়া পুৰণি যদি কোনবা ৰিলিজিয়াস ইনষ্টিটিউচন হওক বা আদাৰ হিষ্টৰিকেল ইনষ্টিটিউচনছ হওক তাৰ আশেপাশে যদি কোনবা ইলিগেলি যদি কোনবা দখল কৰি আছে তো তেওঁলোকে কি কৰিব পাৰিব তাৰপা ডিস্ট্ৰিক্ট কমিশনাৰে অকলে যি আপোনালোকে হ'ব বিচাৰি আছে ডিসি তো ডিসি অকলেই হেবলা উফৰাই পঠিয়াব পাৰিব তাৰপা ঠিক আছে প্ৰিমাইজ ব্লক কোৰ অবজেক্টিভ কি হয় 5 জুলাই 2026 ত কৈছে তো সেফগাৰ্ড land surrounding ancient religious and heritage institutions from urbanization and ঠিক আছে speculations and speculative acquisition okay ঠিক আছে so premise block যদি চাই কেতিয়া এখন আহিছে core objective তো কি হয় যে protect কৰা ঠিক আছে protect কৰাটো তেওঁলোকৰ core objective হয় target group কি হয় protect land rights for ST SC and specific indigenous communities তো স্পেসিফিক ইন্ডিজিনাস কমিউনিটি ইভেন ইয়াতে মাইনৰিটিও আছে ঠিক আছে মাইনৰিটিও আছে আহোম মৰাণ মটক চুটিয়া কোচ ৰাজবংশী এটো অলপমান মনত ৰাখিব কাৰণ এইবিলাক প্ৰিলিমছত কেতিয়াবা ষ্টেটমেন্ট হৈ যাব পাৰে আৰু এখন এই মানে বিলখনৰ ওপৰত মেবি ইটালৈকে বিল হৈ আছে বাৰু তো মেবি এক্সাম সুধিব পাৰে তো হেৰিটেজ বেল্টৰ ওপৰত অলৰেডি এপিএসসি কোৱেশ্চন সুধি থৈছে তো হেৰিটেজ জোনৰ ওপৰত সুধি দিব পাৰে তো সেইকাৰণে অলপমান আপোনালোকে মনত ৰাখিব তো স্কোপ এমেন্ডমেন্ট the principal land law governing ownership revenue and transfer okay ঠিক আছে so এইখিনি অলপমান বিলখনৰ মেইন কেটামান কথা ঠিক আছে যিবিলা আপোনালোকে অলপমান মনত ৰাখিব টাৰ্গেট গ্ৰুপ কোনবিলাক হয় ডেফিনেশনটো কি হয় কাক এনফোর্সমেন্ট পাৱাৰ দিয়া গৈছে ডিসি লৈকে এনফোর্সমেন্ট পাৱাৰ দিয়া গৈছে ঠিক আছে সো যদি আমি ভিজুৱেলাইজিং দা 5 কিলোমিটাৰ হেৰিটেজ এটো হৈছে ইনষ্টিটিউটটো সাপোজ বলে এটো ৰংঘৰ ওকে বলে মই কৈ আছো হিবহাগৰ ৰংঘৰটো তো হিবহাগৰ ৰংঘৰ 5 কিলোমিটাৰ ৰেডিয়াছত কোনো কি কৰিব নোৱাৰিব ইলিগেলি ল্যান্ড অকুপাই কৰিব নোৱাৰিব ল্যান্ড কিনা বেচা কৰিব নোৱাৰিব সো হেতু এটা ইয়াতে ধাৰ্য কৰা গৈছে আচ্ছা ঠিক আছে এটা প্ৰটেকশন আৰু ৰেগুলেটেড একশন ল্যান্ড সেল পারচেজ ট্ৰান্সফাৰ এণ্ড সেটেলমেন্ট আৰ স্ট্ৰিক্টলি ৰেগুলেটেড উইদিন দিস ৰেডিয়াস দেখিছানে ল্যান্ড সেলও কৰিব নোৱাৰিব আপুনি পারচেজ কৰিব নোৱাৰিব হয়নে তাৰ যদি আপুনি লোকেল হয় সেই জায়গাডখৰে যদি মানুহ হয় তেতিয়াহে পাৰিব যদি বাহিৰৰ মানুহ হয় তেতিয়াহলে নোৱাৰে এলিজিবল ল্যান্ড হোল্ডাৰ্স ৰেষ্ট্ৰিক্টেড প্ৰাইমাৰিলি টু অৰিজিনাল ইনহেবিটেন্টস SC, ST and recognized indigenous ethnic communities ঠিক আছে okay strategic goal to কি হয় prevent indiscriminate commercial real estate development illegal encroachment and preserve the cultural landscape তো এই কাৰণে এটো কৰা গৈছে ঠিক আছে সেই কাৰণে কৰা গৈছে cultural preserve মই অলৰেডি কৈছো cultural preserve কাৰণে এখিনি কৰি আছে তো primarily কাৰ কাৰণে ৰাখিছে অৰিজিনাল ইনহেবিটেন্সৰ কাৰণে ৰাখিছে মানে অৰিজিনাল খিনে পাৰিব বাহিৰৰ মানুহে আহি পেলাই এতে নোৱাৰে কোনোবা আহি পেলাই বাংলাদেশৰ পৰা আহি পেলাই এতে মাটি কিনিব নোৱাৰিব কোনোবা আহি পেলাই শ্ৰীলংকাৰ পৰা আহি পেলাই এতে মাটি কিনিবহি নোৱাৰিব ঠিক আছে সো ইয়াতে কি ফ্যাক্টস ডিটেইল যথেষ্টখিনি এড কৰি দিয়া গ'ল ঠিক আছে সো ইমান বেছি
প্ৰয়োজন নাই মই অলৰেডি কৈছোঁ অৰিজিনেল ইনহেবিটেন্স আমি গম পাইছোঁ এলিজিবিলিটি ক্ৰাইটেৰিয়া কোনবিলাক আছে টাৰ্গেটেড কোনখিনি আছে মই অলৰেডি কৈছোঁ অ'কে চ' মৰাণ মটক চুটি আমি অলৰেডি গম পালোঁ ৰেগুলেটেড হৈ আছে বিকজ ইয়াতে কাক দিব অৰিজিনেল যিখিনি মানুহ হয় সেইখিনিক দিব বাহিৰৰ পৰা অহা মানুহে ইয়াতে লেণ্ড কিনা বেচা কৰিব নোৱাৰিব ঠিক আছে তো লেজিসলেটিভ এপ্ৰুভ এতিয়া উত্থাপন হৈছে মে বি এখন এক বনিব লাহেকৈ ঠিক আছে অ'কে চ' সেইখিনি কথা মই যিখিনি ক'লোঁ ইয়াতে সেইখিনি বস্তু মেনশ্যন হৈ আছে আমি ইয়াৰ আগৰ শ্লাইডটো যি চালোঁ সেইখিনি বস্তু ইয়াতে অলপমান ডিটেইলকৈ দিয়া গৈছে ঠিক আছে চ' ইমান কথা নাই আপোনালোকে যদি পঢ়িব বিচাৰে পজ কৰি পেলাই এইখিনি অলপমান পঢ়ি চাব পাৰে তো ডিষ্ট্ৰিক্ট কমিশ্যনৰ পাৱাৰ দিয়া গৈছে অলৰেডি মই কৈছোঁৱে আৰ্বানাইজেশ্যন চেলেঞ্জ তো ইয়াতে মেছিভ আৰ্বানাইজেশ্যনক চেলেঞ্জ কৰিবৰ কাৰণে যাতে এই আমাৰ হিষ্টৰিকেল বস্তুবিলাক যাতে প্ৰিজাৰ্ভ হৈ থাকে সেইকাৰণে এইখিনি একচুৱেলি কৰা গৈছে কমাৰ্চিয়েল প্ৰেছাৰ বহুতো বাহিৰৰ পৰা মানুহ আহি পেলাই কিনা বেচা কৰিব বিচাৰে হয়নে বিজনেছ ডেভেলপমেণ্ট কৰিব বিচাৰে তো সেই জেগাবিলাক পিছত বৰবাদ হৈ যায় হিষ্টৰিকেল তাৰে সেইটো নাথাকা হৈ যায়গৈ এনক্ৰ'চমেণ্ট কণ্ট্ৰল কৰিবৰ কাৰণে হয়নে এনক্ৰ'চমেণ্টটো আমি গম পাওঁ য'তে জেগা পাই এনক্ৰ'চ কৰিবলৈ বিচাৰি থাকে হয়নে চ' সেই জেগাবিলাক এতিয়া কি কৰিব প্ৰটেক্ট কৰিব বিচাৰি আছে ইণ্ডিজিনিয়াছ ৰাইটছ প্ৰটেক্ট কৰিব বিচাৰি আছে হেৰিটেজ কনজাৰ্ভেশ্যন কৰিব বিচাৰি আছে টুৰিজিম ডেভেলপমেণ্ট হ'ব এতিয়া হয়নে এই জেগাবিলাক যেতিয়া প্ৰটেক্ট হ'ব হয়নে ৰংঘৰটো যদি আশে পাশে যদি কওঁ গোটেই ৰেডিয়াছ 5 কিলোমিটাৰলৈকে যদি প্ৰটেক্ট কৰা যায় তো সেইটো কোৱা হৈছে যে অলপমান তাতে এতিয়া আটক ধুনীয়াকৈ ৰাখিবলৈ অলপমান চেষ্টা কৰিব গভৰ্ণমেণ্টৰ ফালৰ পৰা আৰু এতিয়া তাতে কি হ'ব টুৰিজিম ইয়াতে ডেভেলপমেণ্ট হ'ব পাৰে এইটো এটা পাৰ্চপেক্টিভ হয় টুৰিজিমৰ পাৰ্চপেক্টিভটো ইয়াতে ৰখা গৈছে মে বি সেইটো এটা ডেভেলপমেণ্ট হ'ব পাৰে ইয়াৰ পৰা ঠিক আছে দেন গভৰ্নেন্স ৰিফৰ্ম অ'কে দ্য এমেণ্ডমেণ্ট প্ৰমোটছ গ্ৰেটাৰ ট্ৰান্সপাৰেঞ্চি ইন লেণ্ড এডমিনিষ্ট্ৰেশ্যন থ্ৰু clear eligibility norms, better regulatory oversight and improve accountability. ঠিক আছে because ইয়াতে DC directly connected হৈ থাকিব গতিকে ৰেগুলেশ্যনৰ কাৰণে ইয়াতে ৰেগুলেটৰী ফ্ৰেমৱৰ্কটো তেওঁৰ হাতত থাকিব তো হিষ্টৰিকেল যদি আমি চাওঁ হিষ্টৰিকেল ইম্পৰ্টেঞ্চ অফ হেৰিটেজ লেণ্ড কিয় ইম্পৰ্টেণ্ট হয় বিকজ আমি যদি চাওঁ ইন আছাম লেণ্ড সাৰাউণ্ডিং এনচিয়েণ্ট টেম্পল সত্ৰাছ মস্ক মনেষ্ট্ৰিজ এণ্ড আদাৰ হেৰিটেজ ইনষ্টিটিউশ্যন হেজ traditionally serve purposes extending far beyond religious worship. তো ইয়াত কোৱা গৈছে যে এই ছাত্ৰ মস্ক যিবিলাক টেম্পলছ মনেষ্ট্ৰিজ এইবিলাক আছে এইবিলাক কোৱা গৈছে অকল ৰিলিজিয়াছ এডুকেশ্যনে নহয় আৰু কি পাই আছোঁ আমি লিটাৰেচাৰ পাৰফৰ্মিং আৰ্ট ছ'চিয়েল ৰিফৰ্ম কমিউনিটি এডমিনিষ্ট্ৰেশ্যন এণ্ড কালচাৰেল প্ৰিজাৰ্ভেশ্যন হয়নে আমি এতিয়া সত্ৰবিলাকৰ পৰা আমি কিমান বস্তু শিকিব পাৰোঁ হয়নে যদি আমি চাব যাওঁ চবৰে নিজৰ ভাগে মস্কটো নিজৰ ভাগে তেওঁলোকে ডেভেলপ কৰি আছে সত্ৰৰ নিজৰ ভাগে টেম্পলত কৰি আছে মনেষ্ট্ৰিবিলাকত কৰি আছে তো সেই গোটেইখিনি প্ৰটেক্ট কৰাটো কি হয় গভৰ্ণমেণ্টৰ এটা ৰেছপনচিবিলিটি হয় আৰু সেইকাৰণে গভৰ্ণমেণ্টে এইখিনি প্ৰটেক্ট কৰিবৰ কাৰণে বিচাৰিছে বিকজ এইখিনি ইয়াত কৈছে দিছ ইনষ্টিটিউশ্যনছ হেভ হিষ্টৰিকেলি ফাংচন এজ চেণ্টাৰ্ছ অফ এইবিলাকৰ এজ এ চেণ্টাৰ হিচাপে এতিয়া সত্ৰবিলাকতো আমি গম পাওঁ ন গুৰুকুল হিচাপে সত্ৰবিলাকত আমাৰ যিসকল তাতে থাকে হয়নে সত্ৰত শিক্ষাও প্ৰভাইড কৰা যায় ইভেন মস্কতো আমি গম পাওঁ যে এডুকেশ্যন প্ৰভাইড কৰা যায় গতিকে তেওঁলোকক এজ এ এডুকেশ্যনেল ইনষ্টিটিউট মানে এডুকেশ্যনেল ইনষ্টিটিউট হিচাপে নহয় বাট সেই হিচাপে প্ৰটেক্ট কৰিব বিচাৰিছে যি হিচাপে তেওঁলোকে এতিয়া নিজৰ সেই ব্যৱস্থাটো বা অৱস্থাটো ৰাখিছে সেই ধৰণেই গভৰ্ণমেণ্টে তেওঁলোকক কি কৰিব বিচাৰিছে প্ৰটেক্ট কৰিব বিচাৰিছে বাছ এনেকুৱা নহয় যে তেওঁলোকক শিক্ষিত অনুষ্ঠানলৈ বা শিক্ষানুষ্ঠানলৈ তেওঁলোকক ট্ৰান্সফৰ্ম কৰিব তেনেকুৱা নহয় বাছ তেওঁলোকে যেনেকৈ কাম কৰি আছে তেনেকৈ তেওঁলোকক প্ৰটেক্ট কৰি ৰাখিব বিচাৰিছে যাতে বাহিৰৰ পৰা মানুহ আহি যাতে সেইবিলাকত কি কৰিব নোৱাৰে ইম্পেক্ট পেলাব নোৱাৰে তো অবজেক্টিভ মই অলৰেডি কৈছোঁৱেই এই 250 বছৰৰ যি অল্ড আমাৰ ইনষ্টিটিউশ্যন আছে হেৰিটেজ আছে বা আমাৰ ৰিলিজিয়াছ প্লেচেছ আছে তো সেইবিলাক প্ৰটেক্ট কৰা ডেফিনেটলি প্ৰিজাৰ্ভ আছাম কালচাৰ হিষ্টৰিকেল এণ্ড স্পিৰিচুৱেল হেৰিটেজ ডেফিনেটলি তো এইখিনি গোটেইখিনি দিয়া আছে প্ৰিভেণ্ট স্পেকুলেটিভ একুইজিশ্যন অফ হেৰিটেজ লেণ্ড ৰেগুলেট লেণ্ড অ'নাৰশ্বিপ এণ্ড ট্ৰান্সফাৰ উইদিন হেৰিটেজ জ'নছ এইখিনি এইকাৰণে ইমান ডিটেইলকৈ এইকাৰণে দি দিছোঁ ইন কেছ যদি মেইনছত আপোনালোকৰ যদি কিবা লিখিবলৈ আহে যাতে এই শ্লাইডবিলাকত আপোনালোকে এনাফ ইনফৰ্মেশ্যন এনাফ ৰিচ'ৰ্চেছ যাতে পাই যায় সেইকাৰণে গোটেইখিনি ইয়াতে এড কৰি দিয়া গৈছে ঠিক আছে তো আপোনালোকে যিখিনি ইয়াৰ প্ৰয়োজন হয় পজ কৰি পেলাই লৈ ল'ব ঠিক আছে যদি বোলে PPTটো লাগে যিটো আমাৰ এইটো লাগিলে আপোনালোকে ক'ব আমি প্ৰভাইড কৰি দিম কোনো কথা নাই ঠিক আছে চ' প্ৰিভেণ্ট এনক্ৰ'চমেণ্ট এণ্ড ইলিগেল অকুপেশ্যন এইখিনি আমি অলৰেডি গম পাইছোঁ প্ৰমোট প্লেন ডেভেলপমেণ্ট এৰাউণ্ড হেৰিটেজ চাইটছ ইম্প্ৰুভ ট্ৰান্সপাৰেঞ্চি এণ্ড একাউণ্টেবিলিটি ইন লেণ্ড গভৰ্নেন্স ঠিক আছে চ' এইবিলাক আমাৰ বহুত বেছি খেলি মেলি হৈ থাকে নহয় চ' কনষ্টিটিউশ্যনেল ফ্ৰেমৱৰ্কো ইয়াতে জড়িত হৈ আছে কনষ্টিটিউশ্যনৰ ফালৰ পৰা কেনেকুৱা ধৰণৰ ফ্ৰেমৱৰ্ক জড়িত হৈ আছে আমি যদি চাওঁ আৰ্টিকল 29 ঠিক আছে মাইনৰিটি প্ৰটেকশ্যনৰ কথা আমি পাওঁ হয়নে চ' ইয়াতে প্ৰটেকশ্যন অফ দি ইণ্টাৰেষ্ট অফ দি মাইনৰিটিজ বাই প্ৰিজাৰ্ভিং কালচাৰ অ'কে আৰ্টিকল 49 যিটো আমাৰ DPSP পাৰ্ট হয় অব্লিগেশ্যন অফ দি ষ্টেট টু প্ৰটেক্ট মনুমেণ্টছ এণ্ড প্লেচেছ অফ নেশ্যনেল ইম্পৰ্টেঞ্চ ঠিক আছে যি নেশ্যনেল ইম্পৰ্টেঞ্চৰ লগত ৰিলেটেড যিখিনি আমাৰ মনুমেণ্টছ হয় সেইখিনি প্ৰটেক্ট কৰাটো আমাৰ দায়িত্ব আমাৰ ৰেছপনচিবিলিটি হয় ঠিক আছে যদি আমি যিখিনি আমাৰ ফাণ্ডামেণ্টেল ডিউটিজৰ যদি আমি 51AF ঠিক আছে ক্লজ F টো যদি চাওঁ ফাণ্ডামেণ্টেল ডিউটি টু ভেলু
and preserve the rich heritage of India's composite culture. So it is a important part hoy. ঠিক আছে, এটা আমাৰ society important part hoy. Okay. Then state list. আমি গম পাওঁ আমাৰ তিনিখন list আছে হয়নে? Central list, state list and concurrent list. যিখন আমাৰ state listৰ 18 নম্বৰ এন্ট্ৰিত কি আছে? Land rights in land tenure and land improvement fall within the legislative competence of state under the 7th schedule. So সেইকাৰণে আমাৰ গভৰ্ণমেণ্টে কি কৰিব বিচাৰিছে এইখিনি প্ৰটেক্ট কৰিব বিচাৰি আছে তো কনষ্টিটিউচনেল এণ্ড লিগেল ডাইমেনশ্যনৰ ফালৰ পৰা আপোনালোকক এই পইণ্টখিনি দি দিছোঁ যিসকলে এইখিনি ল'ব বিচাৰে আপোনালোকে পজ কৰি পেলাই লিখি ল'ব পাৰে বা নতুবা আপোনালোকে পিপিটি দ্বাৰা লৈ ল'ব পাৰিব ঠিক আছে যিখিনি আছে চ' ইয়াতে অলপমান এটা প্ৰিলিম স্পেচিফিক এটা কুৱেশ্যন দি দিছোঁ চ' আপোনালোকে এইটো পজ কৰি পেলাই এটেম্প কৰিবলৈ চেষ্টা কৰিব ঠিক আছে যিখিনি আমি কৈ আহিলোঁ তাতে সেইখিনি ইয়াতে দিয়া গৈছে অ'কে চ' আপোনালোকে কৰিবলৈ চাব থেংক ইউ অ'কে ঠিক আছে গোটেইখিনিয়ে দিয়া গৈছে ইয়াতে যিখিনি আমি পঢ়িলোঁ গোটেইখিনি ইয়াতে এড হৈ আছে তো আপোনালোকে পঢ়িলে মানে এইটো কৰিব পাৰিব ঠিক আছে কুৱেশ্যনটো পঢ়িলে কৰিব পাৰিব বিকজ আপোনালোকে যদি মই কৈ থাকোঁতে যদি মন দি আছে ডেফিনেটলি কৰিব পাৰিব অ'কে থেংক ইউ চ' আমি থাৰ্ড টপিক এইটো আমাৰ থাৰ্ড টপিকটো হৈছে আছাম ইউনিভাৰ্চিটি ৰিচাৰ্চাৰ্ছ ৰিডিস্কভাৰ ৰঙিয়া মাষ্টাৰচি মে বি মোৰ প্ৰনাউন্সিয়েশ্যন ভুল হ'ব পাৰে দেই ৰুংগিয়া মাষ্টাৰচি এইটো এটা প্লেন স্পেচিছ হয় আফটাৰ নিয়েৰলি 180 ইয়াৰ্ছৰ পিছত এইটো আমি ইমান বেছি ডিটেইলত নাযাওঁ এইটো টপিকত ঠিক আছে ইমান বেছি ডিটেইলত যাবলগীয়া টপিক নহয় বাট এইটো নামটো আপোনালোকে মনত ৰাখিব ঠিক আছে ইয়াৰ লগত কেনেকুৱা ষ্টেটাছ হয় কোনটো ফেমিলিৰ পৰা বিলং কৰে মই অলপমান কৈ দিম চ' সেইখিনি আপোনালোকে মনত ৰাখিব কোনে ডিস্কভাৰ কৰিছে আছাম ইউনিভাৰ্চিটি এটা ৰিচাৰ্চ গ্ৰুপে এইটো কৰিছে মই কোনকেইজন আছে জড়িত মই নামকেইটাও আপোনালোকক দেখাই দিম বাৰু ৱাই নিউজ কিয় নিউজত আছিলে ৰিচাৰ্চাৰ্ছ ফ্ৰম আছাম ইউনিভাৰ্চিটি শিলচৰ যিটো ব্ৰাঞ্চ দুটা আছে ন ডিফুট এটা আছে এটা শিলচৰত আছে চ' শিলচৰ যিটো ব্ৰাঞ্চ হয় তাৰ পৰা হেভ ৰিডিস্কভাৰ্ড দ্য ৰেয়াৰ ফ্লাৱাৰিং প্লেণ্ট এইটো বহুত বেছি ৰেয়াৰ হয়নে চ' সেইকাৰণে 180 ইয়াৰ্ছৰ পিছত এইটো উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে ৰেয়াৰ ফ্লাৱাৰিং প্লেণ্ট ৰুংগিয়া মাষ্টাৰচি ইন জাতিংগা হিল ক'ত আছে এই জাতিংগাত গৈ যে চৰাইবিলাক মৃত্যুবৰণ কৰে জাতিংগা আমি পঢ়িবলৈ পাইছোঁ জাতিংগাৰ কথা এই জাতিংগা হিল অফ ডিমা হাছাওত এয়া তেওঁলোকে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে So Dimasa district, Assam, nearly 180 years after its first and only documented collection in 1845. 1845 year document হৈছিলে তাৰ পিছত ইয়াৰ ডকুমেণ্ট হোৱা নাছিলে তো এইটো এতিয়া ফাইনেলি 2026ত অসম ইউনিভাৰ্চিটি ফালৰ পৰা গৈ পেলাই এইটো তেওঁলোকে ডিস্কভাৰ কৰিবলৈ সক্ষম হৈছে তো সেইকাৰণে অলপমান নিউজত আছে তো নিউজত আছে কাৰণে অলপমান আপোনালোকক কৈ দিছোঁ ঠিক আছে চ' পৰীক্ষাত মেবি এইটো প্ৰিলিম স্পেচিফিক হ'ব মেইনছত বাৰু এনেকুৱা কুৱেশ্যন জেনেৰেলি নুসুধে ঠিক আছে প্ৰিলিমছৰ কাৰণে অলপমান ইম্পৰ্টেণ্ট হ'ব এইটো অলপমান আপোনালোকে মনত ৰাখিব ৰুংগিয়া মাষ্টাৰচি চ' ইয়াতে কোন জড়িত হৈ আছিলে ডিস্কভাৰী টিমত কোন আছিলে মই সেইখিনি অলপমান কৈ দিওঁ হিষ্টৰিকেল ডিস্কভাৰী অলৰেডি আমি গম পালোৱে ফাৰ্ষ্ট কালেকশ্যন কেতিয়া হৈছিলে 1845ত হৈছিলে ঠিক আছে চ' ফাৰ্ষ্ট কালেকশ্যনত কোন জড়িত আছিলে মনত ৰাখিব এইটো 1845ত বাই ব্ৰিটিছ বটানিষ্ট JW মাষ্টাৰ্ছ ঠিক আছে JW মাষ্টাৰ্ছ বুলি এজনে এইটো কি কৰিছিলে এইটো মানে আৱিষ্কাৰ কৰিছিলে ফ্ৰম এন আনস্পেচিফাইড লোকেশ্যন এলং দ্য সুন্দৰ ৰিভাৰ ইন আছাম এটা সুন্দৰ ৰিভাৰ বুলি অসমত আনস্পেচিফাইড লোকেশ্যন বুলি কৈ গৈছে সিন্স দেন ন' লিভিং পপুলেশ্যন হেড বিন ৰিপৰ্টেড এনিহুৱেৰ ইন দ্য ৱৰ্ল্ড বিশ্বতে নাই ঠিক আছে বিশ্বতে নাই এনেকুৱা এইটো অসমতে তেওঁলোকে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে এতিয়া চা আমাৰ বৰ্তমানৰ যিটো 26ত যিটো ডিস্কভাৰ কৰিলে কোনে কৰিছে ডিস্কভাৰী টিম কোন আছিলে আমাৰ অসম ইউনিভাৰ্চিটি দ্য স্পেচিছ ৱাজ ৰিডিস্কভাৰ্ড বাই কংকন কুমাৰ দাস এণ্ড প্ৰফেচাৰ দেৱজ্যোতি ভট্টাচাৰ্য অফ দ্য ডিপাৰ্টমেণ্ট অফ লাইফ ছায়েন্সেছ এণ্ড বায়' ইনফৰ্মেটিক্স আছাম ইউনিভাৰ্চিটি ডিউৰিং বটানিকেল ফিল্ড ছাৰ্ভে তেওঁলোকে বটানিকেল ফিল্ড ছাৰ্ভে যাওঁতে মানে এয়া তেওঁলোকে দেখা পাইছে ঠিক আছে চ' একজেক্ট লোকেশ্যন যদি আমি চাওঁ দ্য প্লেণ্ট ৱাজ লোকেটেড ইন জাতিংগা হিল ডিমা হাছাও ডিষ্ট্ৰিক্ট গ্ৰ'য়িং নেচাৰেলি ইন মইষ্ট ৰক ক্ৰিভাইচেছ বিচাইড ফৰেষ্ট ষ্ট্ৰীমছ তো এইটো মেইনলি কেনেকুৱা জেগাত হয় মইষ্ট ৰক ক্ৰিভাইচেছ তো অলপমান তাৰে ৱেডাৰ পেটাৰ্ণটো অলপমান বেলেগ হ'ব আমি এতিয়া গম পাওঁ ডিমা হাছাও ফালে বৰষুণৰ পৰিমাণটো অলপমান বেছি হয়নে চ' সেই তেনেকুৱাবিলাক জেগাত এই ধৰণৰ এইটো অলপমান লহপহকৈ বাঢ়ি যোৱা অলপমান ওখ গছ হয় এইটো ঠিক আছে আই থিংক পিকচাৰটো লগত য়েছ অলপমান এনেকৈ বাঢ়ি যোৱা এটা গছ হয় যিখিনি আমি শ্ৰাবি হাৰ্ব বুলি কওঁ সেইখিনি আমি শ্ৰাবি হাৰ্ব বুলি ক'ব পাৰি ঠিক আছে শ্ৰাবি হাৰ্ব বুলি ক'ব পাৰি ফিজিকেল কেৰেক্টাৰিষ্টিক্স ইট ইজ অ'কে এইটো শ্ৰাবি হাৰ্ব গ্ৰ'য়িং 60 পৰা 110 চেণ্টিমিটাৰ টল হয় এণ্ড বিয়াৰ্ছ পেল গ্ৰীণ টু হোৱাইটিছ ফ্লাৱাৰ উইথ ডিষ্টিং পাৰ্পল মাৰ্কিং এতিয়া যে মই ক'লোঁ এইটো শ্ৰাবি হাৰ্ব তো শ্ৰাবি হাৰ্ববিলাক এনেকুৱাবিলাকক কয় যি অলপমান
লহপহকৈ বাঢ়ি যায় বৰ বেছি গাত মাংস নাথাকে ঠিক আছে লহপহকৈ এনেকৈ লেংলেংকৈ বাঢ়ি যায় তো সেইবিলাক কোৱা হয় শ্ৰাবি হাৰ্ব বুলি অ'কে চ' ইলেভেশ্যন যদি ডিষ্ট্ৰিবিউশ্যন চ' ইয়াতে বহুত দিয়া আছে কিমান হেৰি আছে 900 and 1200 মিটাৰ ঠিক আছে 1250 মিটাৰ এবভ চি লেভেল তো ইণ্ডিকেটিং এডাপ্টেশ্যন টু মিড এলিভেশ্যন ইভাৰগিন ফৰেষ্ট ইক'চিষ্টেম ইভাৰগিন ফৰেষ্ট ইক'চিষ্টেমৰ লগত ইয়াক কানেক্ট কৰা যায় ঠিক আছে হিষ্টৰিকেল বেকগ্ৰাউণ্ডটো মই অলৰেডি কৈছোঁ বাছ মনত ৰাখক ৰুঙিয়া মাষ্টাৰচি কোনে ক'ত ৰিডিস্কভাৰ কৰিছে এইটো ইনিচিয়েলি কেতিয়া ডিস্কভাৰ হৈছিলে 1845ত এইটো মনত ৰাখিব JW মাষ্টাৰ্ছ বুলি এজনে কৰিছিলে ঠিক আছে চ' এজন ব্ৰিটিছ বটানিষ্ট আছিলে এণ্ড দেন কাৰেণ্টলি আমাৰ অসম ইউনিভাৰ্চিটিৰ দুজনে কৰিছে কংকন কুমাৰ দাস এণ্ড প্ৰফেচাৰ দেৱজ্যোতি ভট্টাচাৰ্য ডিপাৰ্টমেণ্ট অফ লাইফ ছায়েন্সেছ এণ্ড বায়' ইনফৰ্মেটিক্স ত' তেওঁলোকে এইটো ৰিডিস্কভাৰ কৰিছে মনত ৰাখিব চ' 180 বছৰ পিছত এইটো ৰিডিস্কভাৰ হৈছে আৰু ৱৰ্ল্ডৰ ক'তোৱে এই ধৰণৰ আমি গছৰ সবিশেষ নাপাওঁ যিটো আমাৰ ইয়াতে পোৱা গৈছে ঠিক আছে সুন্দৰশন অ'কে হেল্ল' চ' ইয়াতে অলপমান ডিটেইল দিয়া গৈছে লং লষ্ট ফ্লাৱাৰ প্লেণ্ট ৰিচাৰ্ফেচেছ ইন আছাম তো এইটো এটা অসমৰ কাৰণে ভালো কথা হয় যে অসমত পাইছে ঠিক আছে এইটো এটা অলপমান আমাৰ কাৰণে ভালো হয় যে অসমত পাইছে এনেকুৱা ধৰণৰ বস্তু অ'কে চ' ঠিক আছে চ' অ'কে এইখিনি মই যিখিনি ক'লোঁ ইয়াতে খালি ইয়াত এটা বস্তু আপোনালোকে মনত ৰাখিব কনজাৰ্ভেশ্যন ষ্টেটাছটো যদি চাওঁ তো কাৰেণ্টলি লিষ্টেড এজ এন নট ইভালুৱেটেড বাই IUCNত এডে হোৱা নাই কেতিয়াবা আমাৰ পৰীক্ষাত কি হয় সুধি দিয়ে IUCN ষ্টেটাছটো সোধে ন ক্ৰিটিকেলি এণ্ডেঞ্জাৰ্ড হয় নে নিয়াৰ থ্ৰেটেন হয় চ' ইয়াক এতিয়ালৈকে ইভালুৱেটে কৰা হোৱা নাই বিকজ পাবলৈ নাই পাইছেহে এতিয়া উদ্ধাৰ কৰিছে তো মে বি IUCNত ইয়াতে এতিয়া ইয়াক কি কৰিব ক্ৰিটিকেলি এণ্ডেঞ্জাৰ্ড নিয়াৰ থ্ৰেটেন এনেকুৱা কিবা এটা ইয়াক টাইটেল বা এটা ষ্টেটাছ ইয়াক দিব পাৰে ঠিক আছে তো সেইকাৰণে এতিয়ালৈকে ইয়াক IUCNে লিষ্টে কৰা নাই ঠিক আছে ইয়াৰ ইভালুৱেট কৰাই নাই অ'কে এইটো মনত ৰাখিব যদি IUCNৰ কি পজিশ্যনত আছে বুলি যদি সুধি দিয়ে কনফিউজ নহ'ব ইয়াক IUCNে লিষ্টেডে কৰা নাই অ'কে লিষ্টেডে কৰা নাই এইটো বস্তু মনত ৰাখিব ফেক্চুৱেলি যদি আমি চাব যাওঁ চ' ইয়াতে যিখিনি ক'লোঁ আমি ইয়াতে মেইনলি এগেইন ডিছকাছ কৰা হৈছে তো ঠিক আছে এগেইন ইয়াতে মানে দি থোৱা আছে তো এইবিলাকক মই কৈছোঁ শ্ৰাবি হাৰ্ব বুলি কোৱা যায় তো ইয়াতে এইখিনি দিয়া গৈছে তো আপোনালোকে এবাৰ পজ কৰি পেলাই চাব ঠিক আছে পজ কৰি পেলাই চাব অ'কে মোৰ যথেষ্টখিনি আছে কৰিবৰ কাৰণে আৰু ইয়াতে মই এটা বস্তু আপোনালোক কৈ থৈ দিওঁ য়েছ ফেমিলিটো কোনটো ফেমিলিৰ পৰা বিলং কৰে চ' বিলংছ টু দ্য ফেমিলি প্লাণ্ট ফেমিলি কোনটোৰ পৰা বিলং কৰে একান্থেচিয়া এইটো একান্থেচিয়া ফেমিলিৰ পৰাই বিলং কৰে এইটো বস্তু মনত ৰাখিব ইয়াৰ ফেমিলি কোনটো ফেমিলিৰ পৰা বিলং কৰে একান্থেচিয়া ফেমিলিৰ পৰা বিলং কৰে বাছ এইটো টাৰ্মটো মনত ৰাখিব একান্থেচিয়া এইটো প্লাণ্ট ভেৰাইটি হয় বিভিন্ন ধৰণৰ ভেৰাইটি আছে কিমান মনত ৰাখিব তো জাষ্ট একান্থেচিয়া ফেমিলিৰে হয় বুলি মনত ৰাখিব শ্ৰাবি হাৰ্ব অ'কে চ' এই কুৱেশ্যনটো আপোনালোকে এটেম্প কৰিবলৈ চাব ঠিক আছে এটেম্প কৰিবলৈ চাব ইয়াতে So it belongs to the family Acanthacea. It was first collected in 1845 by British botanist JW Masters already Koisue. It is currently classified as a critically endangered under IUCN Red List. So already moi kolu IUCN odi ki hoy ase ki obosthat ase. The rediscovered population occurs in the Jatinga Hill of Assam. Jodi anoka jodi question prelims ot ahi jay jate confusion nohoy apnaloke so etu apnaloke attempt kori sabo pare. Thik ase attempt kori sabo. So Assam Rifles organize Vijay run on Kargil diwas. Thik ase to amar অসম ৰাইফলে কি কৰিছে বিজয় দিৱস উদযাপন কৰিছে ঠিক আছে কাৰ্গিল বিজয় দিৱস উদযাপন কৰিছে তো নিউজত কিয় আছিলে এইটো আমাৰ বাতৰি কাটিংটো ঠিক আছে আসাম অবজাৰ্ভ কাৰ্গিল বিজয় দিৱস গভৰ্ণৰ পেজ ট্ৰিবিউট আচ্ছা কিয় নিউজত আছিলে আসাম ৰাইফল অৰ্গেনাইজ এ বিজয় ৰান এট লকৰা ইন শোণিতপুৰ ডিষ্ট্ৰিক্টত তেওঁলোকে এইটো অৰ্গেনাইজ কৰিছে আসাম কেতিয়া 26 জুলাই 2026 টু মাৰ্ক দ্য 27th কাৰ্গিল বিজয় দিৱস হয়নে 27তম কাৰ্গিল বিজয় দিৱস তেওঁলোকে ইয়াতে উদযাপন কৰি আছে কোনে কৰি আছে আমাৰ অসম ৰাইফলে কৰি আছে আচ্ছা ঠিক আছে দ্য ইভেণ্ট ৱাজ পাৰ্ট অফ দি ইণ্ডিয়ান আৰ্মিজ নেশ্যন ৱাইড আউটৰেচ প্ৰগ্ৰেম টু অনাৰ দ্য মাৰ্টিয়াৰ্ছ অফ এইটো মানে দেখিছানে ইণ্ডিয়ান আৰ্মিৰ এটা প্ৰগ্ৰেম হয় প্ৰগ্ৰেমৰ আণ্ডাৰত তেওঁলোকে কৰি আছে 1999 কাৰ্গিল ৱাৰ এণ্ড ষ্ট্ৰেংথেন পাব্লিক এংগেজমেণ্ট পাৰ্টিকুলাৰলি এমং দ্য ইউথৰ মাজত এইটো অলপমান ডিফেন্সে বা নেশ্যনেল আমাৰ কি কৈছে ইণ্ডিয়ান আৰ্মিয়ে ইউথৰ মাজত এই যিখিনি ত্যাগৰ যিটো প্ৰতিচ্ছবি সেই ত্যাগৰ প্ৰতিচ্ছবিখন দাঙি ধৰিবৰ কাৰণে এনেকুৱা ধৰণৰ তেওঁলোকে ইভেণ্ট জেগাই কৰিবৰ কাৰণে তেওঁলোকে অৰ্ডাৰ দিছে এণ্ড সেই অনুসৰি আমাৰ অসম ৰাইফলেও আমাৰ ক'ত শোণিতপুৰত লকৰাত এইখিনি তেওঁলোকে অৰ্গেনাইজ কৰিছিলে বাট আমাৰ এতিয়া যেতিয়া এইটো যে কাৰ্গিল বিজয় দিৱস যেতিয়া নিউজত আহিব আমাৰ কাৰণে পৰীক্ষাৰ কাৰণে আমাৰ কাৰণে কি হৈ যাব তো কাৰ্গিল বিজয় দিৱস এইবাৰো সুধিছে এইবাৰ নে তাৰ আগৰবাৰ বিজয় দিৱসৰ ওপৰত সুধিছিলে ঠিক আছে এইবাৰে সুধিছিলে চাগে বিজয় দিৱস দুটা আছে বিজয় দিৱস হয়নে এটা আছে এইটোতো কাৰ্গিল বিজয় দিৱস আৰু এটা বিজয় দিৱস আছে যিটো আমি 1971 লগত কানেক্ট কৰোঁ তো সেইটোতো বহুতে এইবাৰ কনফিউজ হৈছিলে চাগে এইবাৰে আছিলে চাগে আই থিংক পাহৰিছোঁ মই 27 কাৰ্গিল বিজয় দিৱস জুলাই 26 এইটো উদযাপন কৰা ডেটটো ঠিক আছে এইটো কিমান এলিভিয়েশ্যনৰ এইটো কথা কৈছে 27 ইয়াৰ্ছ এইটো হৈ গৈছে এইটো ইতিমধ্যে
তো ৱাৰফেয়াৰ কেম্পেইন যদি চাওঁ দেখিছে না 16,000 প্লাছ ফুটৰ ওপৰত এখন যুদ্ধ অ'কে অপাৰেশ্যন বিজয় ইণ্ডিয়ান আৰ্মি ছাকচেছফুল মিছন টু ইভিক্ট ইণ্ট্ৰুডাৰ্ছ মানে যি ঘুচপেটীয়া হয়নে ফ্ৰম কাৰ্গিল দ্ৰাছ বাটালিক এণ্ড মুস্কো ছেক্টৰ্ছ তো অকল কাৰ্গিল বুলি নহয় কাৰ্গিল যুদ্ধখনৰ নাম কিন্তু তাতে আৰু কি জেগা জড়িত হৈ আছে দ্ৰাছ বাটালিক এণ্ড মুস্কো ছেক্টৰ্ছ তো এইকেইটা ছেক্টৰৰ পৰা যিবিলাক ইণ্ট্ৰুডাৰ্ছ আছিলে যিবিলাক ঘুচপেটীয়া আছিলে সেইবিলাক কি কৰিবলৈ সক্ষম হৈছে তেওঁলোকে ওফৰাই পঠিয়াবলৈ সক্ষম হৈছিলে দেন এই যিখন অপাৰেশ্যন ছেফ সাগৰ এই ছেফ সাগৰকো অপাৰেশ্যন বিজয়ৰ লগতে কানেক্ট কৰা যায় মই অলপ পিছত দেখাম বাৰু দ্য ইণ্ডিয়ান এয়াৰ ফ'ৰ্চ ফাৰ্ষ্ট এক্সটেনচিভ ইউজ অফ দি এয়াৰ পাৱাৰ ইন কাশ্মীৰ সিন্স 1971 তো এইটোত বহুতেই অলপমান কনফিউজন হ'ল বাৰু এবাৰ কুৱেশ্যনত দেন ৰিচেণ্ট কমেমৰেশ্যন আছাম ৰাইফল অৰ্গেনাইজ এ মেছিভ বিজয় ৰান এট দ্য লকৰা শোণিতপুৰ এংগেজিং 1,500 civilians to promote civil military cooperation ঠিক আছে which is very very important okay হেতুৱে তেওঁলোকৰ এইম হয় ইণ্ডিয়ান আৰ্মি হেতুৱে এইম আছিলে হয়নে তো তেওঁলোকে হেতুত সক্ষম হ'বলৈ মানে হেতু তেওঁলোক সক্ষম হৈছে তো এতিয়া আমি কাৰ্গিল বিজয় দিৱস কিয় পালন কৰা হয় অলপমান ইয়াতে আছে কাৰ্গিল বিজয় দিৱস অবজাৰ্ভ এনুৱেলি 26 জুলাইত এনুৱেলি অবজাৰ্ভ কৰা যায় ফাৰ্ষ্ট অবজাৰ্ভ কেতিয়া কৰিছিলে 2000 চনত ফাৰ্ষ্ট অবজাৰ্ভ কৰা গৈছিলে 2026 মাৰ্কছ 27th এনিভাৰ্চাৰী অফ দি ইণ্ডিয়ান ভিক্টৰী ইন কাৰ্গিল ৱাৰ 1999 তো এইটো কিমান নম্বৰ হয় 27তম হয় ঠিক আছে তো মনত ৰাখিব আপোনালোকে তো 1999ৰ পৰা আপোনালোকে যে চাই দিয়ে 27 ওলাই আছে দ্য ডে কমেমৰেটছ দ্য ছাকচেছফুল কমপ্লিশ্যন অফ দি অপাৰেশ্যন বিজয় থ্ৰু হুইচ দ্য ইণ্ডিয়ান আৰ্ম ফ'ৰ্চেছ ইভিক্টেড পাকিস্তানী ইণ্ট্ৰুডাৰ্ছ ফ্ৰম ইণ্ডিয়ান টেৰিটৰী অ'কে ঠিক আছে যদি আমি হিষ্টৰিকেল বেকগ্ৰাউণ্ড যদি অলপমান চাওঁ দ্য কাৰ্গিল ৱাৰ টুক প্লেছ বিটুইন মে and July 1999 ঠিক আছে in the Kargil Dras Batalik and Musko sectors of Jammu Kashmir তো ফাইনালি তেওঁলোকে পাকিস্তানী সৈন্যক ইয়াৰ পৰা উভতাই পঠিয়াবলৈ বা ইয়াৰ পৰা খেদি পঠিয়াবলৈ সক্ষম হৈছিলে অপাৰেশ্যন বিজয় দ্বাৰা ঠিক আছে তো অপাৰেশ্যন বিজয় এইটো আমি গম পালোঁ আৰু এটা বিজয় অপাৰেশ্যন আছিলে অপাৰেশ্যন বিজয় এইটো আছিলে 1971ত ঠিক আছে অলপমান হেণ্ডৰাইটিংটো বেয়া হৈ গৈছে ঠিক আছে আপোনালোকে বুজি পোৱাকৈ লিখি দিওঁ 1971ত So India launched Operation Bijoy to recapture the occupied position. Indian Air Force simultaneously launched Operation Safe Sagar, marking the first extensive use of air power in Kashmir after 1971 war. The operation were conducted at altitudes exceeding 1,600 and 18,000 feet, making them among the most difficult mountain warfare campaigns in the modern military history. তো এইটো আপোনালোকে অলপমান মনত ৰাখিব ঠিক আছে সো ইয়াতো অপাৰেশ্যন বিজয় এণ্ড আমাৰ এইটোৰ লগতো অপাৰেশ্যন বিজয়টো জড়িত হৈ থাকে ঠিক আছে এই দুটা লগত জড়িত হৈ থাকে এইটো বাৰু আমি ইয়াৰ কথাই পঢ়ি আছোঁ কাৰ্গিলৰ কথাই পঢ়ি আছোঁ ইয়াতে বাছ এইটো জাষ্ট মনত ৰাখিবৰ কাৰণে আপোনালোকক এড কৰি পেলাই দি দিছোঁ ঠিক আছে এড কৰি দিছোঁ সেইটো মনত ৰাখিব So major focus to কি ৰাখে কাৰ্গিল বিজয় দিৱসত যে অনাৰিং দ্য soldiers who made the supreme sacrifice during 1999 conflict যিটো 1999 চনৰ কনফ্লিক্টত যিয়ে সুপ্ৰিম sacrifice তাতকে আৰু বলি দিবলৈ আৰু নাই তাতকে আৰু বেছি বলিদান দিবলৈ দেশমাতৃক বলি মানে দেশমাতৃৰ প্ৰতি উৎসৰ্গা কৰিবলৈ তাতকে বেছি কি থাকিব তাতকে বেছি একোই নাথাকে হয়নে আত্মবলিদানেই সৰ্বোচ্চ বলিদান নেশ্যন ওয়াইড মেমৰিয়েল আউটৰিচ প্ৰগ্ৰাম বাই ইণ্ডিয়ান আৰ্মি হয়নে গ্ৰেটাৰ পাব্লিক পাৰ্টিচিপেশ্যন স্পেচিয়েলি এমং ষ্টুডেণ্টছ এণ্ড ইউথ promotion of patriotism national unity and resilience এইবিলাকৰ কাৰণে তেওঁলোকে কৰে and taking stories of military valor হয়নে valor মানে সাহসিকতাৰ যিবিলাক stories থাকে to communities across India through outreach program exhibitions lectures and commemorative events যাতে মানুহে অলপমান কি কৰি চলে এইটো এটা যাতে সকলোৱে সাহস পায় হয়নে সেইকাৰণে কিছুমান valor story সাহসিকতাৰ story ৰাইজক কোৱা যায় তো এবাৰ আমি আসাম ৰাইফলৰ বিষয়ে চাই থৈ দিওঁ আসাম ৰাইফলটো কেতিয়া জন্ম দিয়া গৈছিলে বুলি ক'লে ইনে আমি সকলোৱে হয়তো মনত পৰে 1835ত হয়নে 1835ত প্ৰথমতে এইটো কাছাৰ লেভি হিচাপে নাম দিয়া গৈছিলে হয়নে তাতে এই মানে কাছাৰৰ ফালে যেতিয়া টি ডেভেলপমেন্ট হ'ব তো তাতে কিছুমান মানে ইন্ট্ৰুডাৰ্ছ এগেইন ব্ৰিটিছক অলপমান আমনি কৰিবলৈ লয় মানে ঠিক আছে ব্ৰিটিছক আমনি কৰিবলৈ লয় সেই ব্ৰিটিছে সেই মানুহবিলাকৰ পৰা যিবিলাকে তেওঁলোকক আমনি কৰি থাকে সেই আমনি কৰাৰ পৰা বাচিবৰ কাৰণে এটা ফ'ৰ্চ ক্ৰিয়েট কৰিছিলে যিটো পিছলৈ আমি গৈ পেলাই কাছাৰ লেভি নাম দিয়া গৈছিলে এণ্ড যিটো পিছলৈ গৈ পেলাই আসাম ৰাইফলছ নাম লয়গে অ'কে দ্য আসাম ৰাইফল ইজ দ্য অল্ডেষ্ট পেৰামিলিটাৰী ফ'ৰ্চ ইন ইণ্ডিয়া সেইকাৰণে ইয়াক অল্ডেষ্ট পেৰামিলিটাৰী ফ'ৰ্চ কেতিয়া ক্ৰিয়েট হৈছে এইটো 1835ত 1835তে ক্ৰিয়েট হৈছে গতিকে ইয়াক অল্ডেষ্ট বুলি কোৱা যায় ইট ইজ ওৱান অফ দ্য চেণ্ট্ৰেল আৰ্ম পুলিচ ফ'ৰ্চেছ CAPFs functioning under Ministry of Home Affairs ইউনিক হয় এইটো দেখিছানে দুইটাৰ লগতে কানেক্টেড হয় ঠিক আছে ডিফেন্সৰ লগতো কানেক্টেড হয় আৰু আমাৰ হোম এফেয়াৰ্ছৰ লগতো কানেক্টেড হয় হেডকোৱাৰ্টাৰ ক'ত আছে ইয়াৰ শ্বিলঙত আছে মেঘালয়ত আছে মটো কি হয় সেন্টিনেলছ অফ দি নৰ্থ ইষ্ট
এডমিনিষ্ট্ৰেটিভ ষ্ট্ৰাকচাৰ যদি চাওঁ আমি এডমিনিষ্ট্ৰেটিভ কণ্ট্ৰল মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্ছৰ আণ্ডাৰত আছে এণ্ড অপাৰেশ্যন কণ্ট্ৰল কাৰ ওচৰত আছে ইণ্ডিয়ান আৰ্মিৰ ওচৰত আছে ডেট মিনছ আমাৰ এইটো ডিফেন্সৰ আণ্ডাৰত আছে ঠিক আছে ডিফেন্স মিনিষ্ট্ৰীৰ আণ্ডাৰত আছে দিছ ইউনিক ডুৱেল কণ্ট্ৰল ষ্ট্ৰাকচাৰ ডিষ্টিংগুইছ দ্য আছাম ৰাইফল ফ্ৰম আদাৰ চি আই পি এফ চ' এইটোৱে অসম ৰাইফলক আদাৰ চি আই পি এফৰ পৰা কি কৰে ইউনিক কৰে তাৰ বিকজ ইয়াত কি আছে ডুৱেল কণ্ট্ৰল আছে হয়নে এটাটো হৈ গ'ল আমাৰ মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্ছ এটা হৈ গ'ল আমাৰ ডিফেন্সৰ মিনিষ্ট্ৰীৰ ফালৰ পৰা কণ্ট্ৰলেবল হয় চ' অ'কে ঠিক আছে চ' যি ক'লোঁ মই ইয়াতে লিখা আছে পাৰ্চনেল মেনেজমেণ্ট দেন ইনফ্ৰাষ্ট্ৰাকচাৰ লজিষ্টিক্স ত' এইবিলাক এডমিনিষ্ট্ৰেটিভ যিখিনি কণ্ট্ৰল থাকে মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্ছে কৰে আৰু বাকী যিখিনি অপাৰেশ্যন থাকিব তো সেইখিনি ডেফিনেটলি কাউণ্টাৰ ইনচাৰ্জেঞ্চি অপাৰেশ্যন হাই এল্টিটিউড ডিপ্লয়মেণ্টছ গাৰ্ডিং ইণ্ডিয়ান ম্যানমাৰ বৰ্ডাৰ এওঁলোকক ক'ত ৰখা হয় আছাম ৰাইফলক ইণ্ডিয়া ম্যানমাৰ বৰ্ডাৰ ৰখা হয় ঠিক আছে মনত ৰাখিব এক্টিভ পলিচি ছিকিউৰিটি তেওঁলোকে প্ৰভাইড কৰে বুলি কোৱা হয় আৰু যদি আমি এডমিনিষ্ট্ৰেটিভৰ ফালৰ পৰা জানো পাৰ্চনেল মেনেজমেণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড লজিষ্টিক্স চিভিক একশ্যন প্ৰগ্ৰেমছ ত' এইবিলাক মেডিকেল কেম্পছো তেওঁলোকে দিছে মেডিকেল কেম্পছ ডিজাষ্টাৰ ৰিলিফছ এইবিলাক তেওঁলোকে কৰে দিছ ডুৱেল ষ্ট্ৰাকচাৰ ডিষ্টিংগুইছেছ আছাম ৰাইফল ফ্ৰম অল আদাৰ চেণ্ট্ৰেল আৰ্ম পুলিচ ফ'ৰ্চেছ চি এ পি এফ অলৰেডি মই কৈছোঁ আপোনালোকক ঠিক আছে এইটো মনত ৰাখিব তো মেজৰ ফাংচন কি আছে কাউণ্টাৰ ইনচাৰ্জেঞ্চি অলৰেডি ক'লোৱে ঠিক আছে বৰ্ডাৰ গাৰ্ডিং তো ইণ্ডিয়া ম্যানমাৰ বৰ্ডাৰ তেওঁলোকে গাৰ্ড কৰে ঠিক আছে চিভিক একশ্যন তো চিভিক একশ্যনত আপোনালোকে মত লিখিব পাৰে পৰীক্ষাটো মেইনছতো যদি কিবা লিখিব যায় লিখিব পাৰে ইভেন আছাম ৰাইফলৰ ফালৰ পৰা দেখিছেনে অৰ্গেনাইজ মেডিকেল কেম্পছ এডুকেশ্যনেল প্ৰগ্ৰেম স্পৰ্টছ ইভেণ্টছ এইবিলাক তেওঁলোকে কৰি থাকে প্ৰমোট ট্ৰাষ্ট বিটুইন ছিকিউৰিটি ফ'ৰ্চেছ এণ্ড লোকেল কমিউনিটিজ হয়নে ইণ্ডিয়া ম্যানমাৰ বৰ্ডাৰত আছে তো ইণ্ডিয়া ম্যানমাৰ বৰ্ডাৰত তেওঁলোকে যিমানখিনি পাৰে নিজৰ এইখিনি এনেকৈ তেওঁলোকে কেম্প কৰি পেলাই মানুহৰ মাজত সেই নিজৰ ট্ৰাষ্টটো ডেভেলপ কৰিব বিচাৰে ডিজাষ্টাৰ ৰেছপন্সো তেওঁলোকে কৰে প্ৰভাইড হিউমেনিটেৰিয়ান এছিষ্টেঞ্চ এণ্ড disaster relief during floods, landslide and other natural calamities in the northeast. Okay. So role after independence. Independence of pisot telko role to keneকুৱা হৈছে participated in 1962 Sino-Indian War telke part loise contributed to the Indian peacekeeping force IPKF mission in the Sri Lanka telke peacekeeping mission hisabe telke goisile continues to play a critical role in maintaining peace and security across northeast India. তো এইবিলাক আপোনালোকে যাতে মেনশ্যন কৰিব পাৰে ইনফৰমেশ্যন যাতে আপোনালোকে অলপমান যাতে ইনফৰমেশ্যনৰ ক্ষেত্ৰত যাতে নিজকে আপোনালোকে ৰিচ টাইপ যাতে ফিল হয় তো সেইকাৰণে গোটেই ইনফৰমেশ্যন ইয়াতে এড কৰি দিয়া গৈছে ঠিক আছে চ' ফাৰ্ষ্ট মই ক'লোৱে অলপমান যদি আমি এই আছাম ৰাইফল কেনেকৈ ডেভেলপ হৈছিলে যদি চাওঁ তেতিয়াহ'লে ফাৰ্ষ্ট 1835 raised a Kachar levy to protect British tea states and maintain law and order ঠিক আছে সেইকাৰণে তেওঁলোকে ইনিচিয়েলি এই মানে এইটো ক্ৰিয়েট কৰা গৈছিলে ঠিক আছে কাছাৰ লেভিটো ক্ৰিয়েট কৰা গৈছিলে এণ্ড সময় কালৰ গতি দি গৈ পেলাই কি ৰূপ পালেগে আছাম ৰাইফলৰ ৰূপ পালেগে কেতিয়া পালেগে তো আমি দেখিলোঁ ফাৰ্ষ্ট কাছাৰ লেভি দেন লেট 19th century ৰিনেম ফ্ৰণ্টিয়াৰ ফ'ৰ্চ এণ্ড ডিপ্লয়ড ফৰ ফ্ৰণ্টিয়াৰ ছিকিউৰিটি হয়নে ফ্ৰণ্টিয়াৰ ছিকিউৰিটি মানে বৰ্ডাৰ ছিকিউৰিটি তেওঁলোকক দিছিলে 1870 ৰিঅৰ্গেনাইজড আণ্ডাৰ দি আছাম মিলিটাৰী পুলিচ তো ৰিঅৰ্গেনাইজ কৰিলে আছাম মিলিটাৰী পুলিচত কেতিয়া 1870 and 1917 চনৰ অফিচিয়েলি ৰিনেম এজ আছাম ৰাইফল ভেৰি ইম্পৰ্টেণ্ট এইটো কুৱেশ্যন সুধি থৈছে কেইবাটাও গভৰ্ণমেণ্টৰ এক্সামত অসম ৰাইফল আমি গম পাওঁ 1835তে ক্ৰিয়েট হৈছে কি হিচাপে কাছাৰ লেভি হিচাপে কিন্তু ই কেতিয়া অসম ৰাইফলৰ নাম পালে ভেৰি ইম্পৰ্টেণ্ট 1917 চনতেই অসম ৰাইফলৰ নাম পাইছিলে এণ্ড পষ্ট 1947 expanded role border security counter insurgency and national integration কিয় ইম্পৰ্টেণ্ট হয় আছাম ৰাইফলটো বিকজ ইয়াতে ডুৱেল কণ্ট্ৰল আছে এটা হৈছে হোম মিনিষ্ট্ৰী এটা হৈছে ডিফেন্স ইণ্ডিয়ান আৰ্মি এণ্ড হোম মিনিষ্ট্ৰী দুইটাৰ ইয়াত কি থাকে কণ্ট্ৰল থাকে ভেৰি ইম্পৰ্টেণ্ট অ'কে এইটো এটা কুৱেশ্যন এটা আছে উইথ ৰেফাৰেঞ্চ টু আছাম ৰাইফল কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্ট আছাম ৰাইফল ফাংচন আণ্ডাৰ দ্য এডমিনিষ্ট্ৰেটিভ কণ্ট্ৰল অফ মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছ তো এইটো অ'কে আছাম ৰাইফল ফাংচন অ'কে আপোনালোকে এইটো চাব মই অলৰেডি কৈছোঁ ইট অপাৰেশ্যনেলি কণ্ট্ৰল Administrative control to কাউন্সিল আছে আমি গম পালো operationally controlled by Indian Army okay ঠিক আছে it guards the India Bangladesh border it was originally raised as a Kachar levy in 1835 হয়নে so already মই কৈছো এখিনি আপোনালোকক so আপোনালোকে এটো attempt কৰিবলৈ চাব actually I think answer to দিয়া গ'ল হয়নে so যি সকলে অলপমান বুজি পাইছে তেওঁলোকে বুজি পাইছে ঠিক আছে so মই বাকি নকওঁ আপোনালোকে attempt কৰিবলৈ চাব এটো সো এটো আমাৰ হৈছে হেখৰটো টপিক ঠিক আছে অলমোস্ট হেখৰ টপিক ইয়াৰ পিছত আৰু এটা টপিক আছে দেন আমাৰ এটো হেখ হ'ব আজি সো ইয়াতে কাহিনীটো কি হৈ আছে CETA কম্প্ৰিহেনসিভ ইকনমিক ট্ৰেড এগ্ৰিমেন্ট কাৰ লগত হ'বলৈ গৈ আছে এটো UK লগত হয়নে ইণ্ডিয়া আৰু UK মাজত এটো হৈ আছে বাৰু অলৰেডি ব্ৰিউইং ফৰচুনস ইণ্ডিয়া UK CETA and the future of Assam's tea industry. It has a article to লিখিছে তেওঁ ক'ব বিচাৰিছে যে এই comprehensive economic
মানে ট্ৰেড এগ্ৰিমেণ্ট যিটো হ'বলৈ গৈ আছে ইয়াৰ আটাইতকৈ বেছি যাৰ প্ৰফিট হ'ব লগা ষ্টেটখনে হৈছে অসমখন কিয় বিকজ অসমৰ টিৰ হয়নে অসমৰ চাহৰ এটা ডিমাণ্ড আছে ফৰেনত তো সেইকাৰণে এইখনৰ পৰা অসমে নিজৰ এটা ডাঙৰ প্ৰফিট কি কৰিব পাৰে মোকলাব পাৰে কিন্তু তাতে এতিয়া তেওঁ ইয়াতে এইবিলাকো ফহিয়াই দেখুৱাইছে যে কি ইছ্যুজ আছে কি ইছ্যুজ আহিব পাৰে অসমৰ চাহৰ লগত ৰিলেটেড বহুত ইছ্যুজ আছে হয়নে আমাৰ টি ইণ্ডাষ্ট্ৰীৰ লগত ৰিলেটেড বহুত ইছ্যুজ আছে চ' সেই ইছ্যুজবিলাক কি ক্লাইমেটৰ লগত ৰিলেটেড আছে হয়নে দেন আমাৰ ৰিচেণ্টলি অকশ্যনত আমাৰ ভেলু বহুত বেছি কমিছে অকশ্যন মানে নিলামী যেতিয়া হৈছিলে নিলামত আগতে যদি আমাৰ লাষ্ট আই থিংক 2025ত অলপমান ভাল পাৰফৰ্ম কৰিছিলে বাট 25ত আমাৰ অসমৰ চাহে অকশ্যনত বহুত বেছি কমি যায় ইয়াৰ ডিমাণ্ডটো কমি যায় ধৰা আগতে যদি 100 টকা আছিলে এতিয়া 90 টকা হৈ গ'ল মানে 10 টকা ইয়াৰ কি হৈ গ'ল হ্ৰাস হৈ গ'ল কমি গ'ল চ' সেইকাৰণে অলপমান তেওঁ সেইবিলাক বস্তু ফহিয়াই চাইছে ক্লাইমেটৰ ইছ্যু আছে আমাৰ যি ক্ষুদ্ৰ চাহ ব্যৱসায় আছে ক্ষুদ্ৰ চাহ ব্যৱসায়খিনিৰ লগতো ইছ্যু আছে তো সেই গোটেই বস্তুবিলাক এই আৰ্টিকলটোত তেওঁ ক'বলৈ চেষ্টা কৰিছে অপৰচুনিটি আছে হয় কিন্তু আপোনালোকে যদি এইখিনি ব্যৱস্থা কৰে তেতিয়াহ'লেহে সেই অপৰচুনিটিটো আপোনালোকে ভোগ কৰিব পাৰিব এই বস্তুখিনি বুজাব লেখকে বিচাৰিছে তো নিউজত কিয় আছে ইণ্ডিয়া UK কম্প্ৰিহেনচিভ ইকনমিক এণ্ড ট্ৰেড এগ্ৰিমেণ্ট হৈ আছে এণ্ড দ্য একম্পেনিং ডাবল কণ্ট্ৰিবিউশ্যন কনভেনশ্যন DCC on social security entered into force on 15 July 2026 তো এইটো একচুৱেলি বহুত আগতে হ'ল 15 জুলাইতে হৈছে এইখিনি বাট ইয়াৰ আৰ্টিকলটোতে অলপমান লেটকৈ লিখিছে সেইকাৰণে আমি নিউজত এতিয়া আনিছোঁ এতিয়া হৈছে ফ্ৰী এগ্ৰিমেণ্ট ঠিক আছে ফ্ৰী এগ্ৰিমেণ্ট ঠিক আছে অলপমান যিখিনি তাৰমানে ইয়াতে হেৰি হ'ব ভাৰতৰ কাৰণে UK কি কৈছে নিজৰ বজাৰখন খুলি দিছে হয়নে যেটো আমি কওঁ অলপমান ফ্ৰী ট্ৰেড এণ্ড এগ্ৰিমেণ্ট যেটো চ' সেই কম্প্ৰিহেনচিভ ইকনমিক এণ্ড ট্ৰেড এগ্ৰিমেণ্ট যে আছে ইয়াতে তেওঁলোকে ফ্ৰীলি FTT আণ্ডাৰত এইটো কৰিছে ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট তেওঁলোকে কৰিব বিচাৰিছে FTA চ' সেই FTA আণ্ডাৰত দেখিছে এইটো চাওক দ্য এগ্ৰিমেণ্ট প্ৰভাইড জিৰ' ডিউটি এক্সেছ টু নিয়াৰলি 90% অফ ইণ্ডিয়াছ টেৰিফ লাইন ইন UK মাৰ্কেট মাৰ্কেটত 99% টেৰিফ কি কৰিব তেওঁলোকে কমাই ল'ব তো ইয়াৰ পৰা বেনিফিট কাৰ হ'ব ডেফিনেটলি ভাৰতবাসীৰ বেনিফিট হ'ব ইয়াত সেই যিজনে আৰ্টিকলটো লিখিছে পল্লৱ ভট্টাচাৰ্য তেওঁ ক'ব বিচাৰিছে যে অসমৰ কাৰণে বেছি অপৰচুনিটি আছে বুজি পালেনে The development is particularly significant for Assam's tea industry, which contributes over half of India's tea production and plays a crucial role in the state's economy and employment. ঠিক আছে so সেইকাৰণে এই অসমৰ টি ইণ্ডাষ্ট্ৰীৰ কাৰণে এটা আশাৰ বতৰা হ'ব পাৰে বুলি তেওঁ ক'ব বিচাৰি আছে বাট এইখিনি আমি কি ইছ্যুজ আছে আমি অলপমান চাম এতিয়া ঠিক আছে চ' আমি যদি নেশ্যনেল ডমেইনছত যদি চাওঁ আমি মই অলৰেডি কৈ থাকোঁ বাৰে বাৰে মই ক্লাছত কওঁ নিয়াৰলি 53% ঠিক আছে নিয়াৰলি 53% আমি কণ্ট্ৰিবিউট কৰোঁ আছাম প্ৰডিউচেছ 50% of India's tea making the most vital domestic region এইটো 50 নহয় 53 অলপমান বেছি 50 প্লাছ হয় 50% প্লাছ হয় গ্লোবেল ফুটপ্ৰিণ্টত যদি আমি চাওঁ একাউণ্টছ অলমষ্ট 20% of the global tea production representing massive export potential এতিয়া যে আমাৰ ইয়াৰ পৰা ইমান মেচিভ আমি এক্সপৰ্ট কৰি আছোঁ আমাক টক্কৰ কোনে দি আছে গম পাই নে আপোনালোকে নেপালে দি আছে কেনিয়াই দি আছে ঠিক আছে তো সেইকাৰণে অলপমান অথৰে সেইখিনি বস্তু ইয়াতে মেনশ্যন কৰিছে যে কেনিয়াৰ পৰা আমাৰ সমস্যা আছে নেপালৰ পৰা আমাৰ সমস্যা আছে সেইবিলাক আমি কেনেকৈ মোকাবিলা কৰিম তো সেইবিলাক বস্তু ইয়াতে মেনশ্যন কৰিছে তো জিৰ' ডিউটিটো UK আমাক কৈছে আমি জিৰ' ডিউটি লগাই দিম আপোনালোকৰ প্ৰডাক্টত আমি টেক্সে নলগাওঁ ঠিক আছে কোনো কথা নাই আপোনালোকে আমি ফ্ৰীলি দি দিম মাৰ্কেট কিন্তু আমাৰতো তেনেকুৱাকৈ আমাৰ মাৰ্কেটখন ডেভেলপ হৈ থাকিব লাগিব আমাৰতো ব্যৱস্থাবিলাক তেনেকৈ থাকিব লাগিব চ' সেইটোৱে হৈছে মেইন কাহিনীটো ইয়াতে টাৰ্গেট মাৰ্কেট comprehensive economic trade agreement provides a highly competitive edge for Assam's orthodox, organic and single state specialty teas in British retail. কাৰণ আমাৰ ইয়াতে ডিমাণ্ড আছে আমাৰ চাহৰ ডিমাণ্ড গোটেই ফৰেনতে আছে হয়নে সেইটো আমি গম পাওঁ গতিকে এইখিনি যদি আমি কাম কৰিব পাৰোঁ তেতিয়াহ'লে ডেফিনেটলি ভাল হ'ব চেলেঞ্জেছ কি আছে মাৰ্কেট প্ৰেছাৰ অকশ্যন ডাউন হৈছে আমাৰ মই অলৰেডি ক'লোঁ অকশ্যন প্ৰাইচ ডাউন হৈছে 9% আমাৰ অকশ্যন প্ৰাইচ নিলামৰ যিটো ৰেট কমি গৈছে ৰাইজিং লেবাৰ ৱেজেছ আমাৰ লেবাৰ ৱেজ বাঢ়িছে এইটো বেয়া নহয় লেবাৰ ৱেজ বঢ়াটো বেয়া নহয় লেবাৰ ৱেজ বাঢ়িবই লাগিব হয়নে আজি টি ইণ্ডাষ্ট্ৰীৰ যিটো অৱস্থা যেনেকৈ মানে টি ইণ্ডাষ্ট্ৰীয়ে প্ৰফিট কৰে তাৰ যিসকল লেবাৰ বা তাৰ যিসকল শ্ৰমিক তেওঁলোকে তাৰ পাৰিতোষিকটো তেনেকৈ নাপায় তো লেবাৰ ৱেজ বঢ়াটো ইমান ডাঙৰ কথা নহয় বাট অ'কে ঠিক আছে বাট সেই অনুসৰি মানে প্ৰডাকশ্যনত ইম্পেক্ট আহিছে চিপ ইম্পৰ্ট ফ্ৰম কেনিয়া নেপাল ডাবলিং হৈছে আমাৰ ইয়ালৈ ইভেন ইম্পৰ্ট হৈ আহিছে কেনিয়াৰ পৰা নেপালৰ পৰা চাহ আমাৰ এইফালেও কি হৈ আহিছে ইম্পৰ্ট হৈ আহিছে যাৰ কাৰণে আমাৰ মানে ইয়াতে মাৰ্কেটত ই প্ৰেছাৰ পেলাইছে ঠিক আছে ক্লাইমেটৰ লগত ইৰেটিক ৰেইনফল হয়নে ইৰেটিক মানে অকণো মানে একো নিৰ্দিষ্ট নিয়ম নথকা বৰষুণ আমাৰ ইয়াতে হৈ থাকে যেতিয়া এতিয়া বৰষুণ হয়নে তো আমি আমাৰ বাৰু এইটো মনচুনেল এইটো হয় আমাৰ ঠিক আছে আমাৰ ইয়াতে সেইটো হয় তো সেই বৰষুণৰ কাৰণেও কেতিয়াবা চাহৰ প্ৰডাকশ্যন ডেফিনেটলি কমি যায় ডিক্লাইনিং ছইল ফাৰ্টিলিটি কমি গৈছে এণ্ড ইণ্টেন্স
মনোকালচাৰেল ষ্ট্ৰেছ আহিছে ঠিক আছে একেটা জেগাতে একেটা খেতিয়ে যেতিয়া কৰি থকা যায় এইটো মনোকালচাৰলৈ পৰিণত হৈ যায় চ' ছেইম লেণ্ডত ছেইম খেতি হৈ আছে তো প্ৰডাকশ্যন কিমানেই দিব হয়নে একেখিনি মাটিয়ে কিমান প্ৰডাকশ্যন দিব পাৰে সেইটো এটা আহিছে লেবাৰ এণ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ আমি জানো যে এই টি ইণ্ডাষ্ট্ৰিটো লেবাৰ ইণ্টেনচিভ এটা ইণ্ডাষ্ট্ৰি হয়নে য'ত বহুত বেছি শ্ৰমিকৰ প্ৰয়োজন হয় এতিয়াও লাগিব ইয়াত এআই গৈ পেলাই এইটো কাম কৰিবগৈ নোৱাৰে টি কেতিয়াও মেচিন লগাই পেলাই টি পাত ছিঙাটো ইমান বেছি সম্ভৱ নহয় তাতে সেইটো লেবাৰ ইণ্টেনচিভ ইণ্ডাষ্ট্ৰি হয় তো তাৰ কাৰণে আনস্কিল লেবাৰ ফ'ৰ্চ হ'লে মানে অকণমান দিগদাৰ হয় অলপমান স্কিল লেবাৰ ফ'ৰ্চ লাগিব ঠিক আছে এণ্ড লেক অফ এক্সপৰ্ট গ্ৰেড প্ৰচেছিং ফেচিলিটিছ তাতে লাগিব তো এইবিলাক কৈছে যে ষ্ট্ৰাকচাৰেল চেলেঞ্জেছ কিছুমান আছে তো এইবিলাক এড্ৰেছ কৰিব পাৰিব লাগিব আৰু ষ্ট্ৰেটেজিক ইণ্টাৰভেনশ্যন কিছুমান আনিব লাগিব দ্য ফৰ্মেশ্যন অফ FPOs ফাৰ্মাৰ প্ৰডিউচাৰ অৰ্গেনাইজেশ্যনছ তো ফাৰ্মাৰ প্ৰডিউচাৰ অৰ্গেনাইজেশ্যন ডেভেলপ কৰিব লাগিব ফৰ বাৰ্গেইনিং পাৱাৰ এণ্ড ডিমাণ্ডিং এ ষ্টেটুটৰী মিনিমাম ছাপৰ্ট প্ৰাইচ MSP কনচেপ্টটো তেওঁ ইয়াতে দিছে ঠিক আছে MSP আনিব লাগিব বুলি কৈছে তেওঁ ইয়াতে মিনিমাম ছাপৰ্ট প্ৰাইচ দিব লাগিব ঠিক আছে ৰিজেনেৰেট এগ্ৰিকালচাৰ ইণ্টিগ্ৰেটেড পেষ্ট মেনেজমেণ্ট ঠিক আছে IPM এণ্ড R&D কৰিব কৈছে R&D ফ্ৰম দি টি ৰিচাৰ্চ এছ'চিয়েশ্যন যিটো যোৰহাটত আছে টুকলাইট আছে হয়নে টি ৰিচাৰ্চ চেণ্টাৰ তো R&D কৰিব কৈছে ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট কৰিব কৈছে হুইচ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট দেন ইমপ্লিমেণ্টিং দ্য টি ভেলু চেইন স্কিল ট্ৰেক আণ্ডাৰ স্কিল ইণ্ডিয়া ইম্প্ৰুভিং এণ্ড ডকুমেণ্টেশ্যন ফৰ স্মল গ্ৰ'ৱাৰ্ছ ইয়াতে যে কৈ আছে যে এটাটো হৈছে আমাৰ লেবাৰখিনিক স্কিল দিয়ক আপোনালোকে আৰু যিখিনি টি গ্ৰ'ৱাৰ আছে স্মল টি গ্ৰ'ৱাৰ তেওঁলোককো কেনেকৈ আৰু বেছি প্ৰডাকশ্যন বঢ়াব পৰা যায় তাৰ কাৰণে তেওঁলোকক কি কৰিব কৈছে স্কিল প্ৰভাইড কৰিব কৈছে তো সেইবিলাক হৈছে ষ্ট্ৰেটেজিক ইণ্টাৰভেনশ্যন তো এইখিনি ইণ্টাৰভেনশ্যন কৰিবলৈ কৈ আছে ঠিক আছে চ' অ'কে ইয়াত এইখিনিয়ে আছিলে ঠিক আছে ইয়াত এইখিনি আছিলে ইয়াৰ পিছত আৰু বেছি চৰ্চালৈ আহিব ঠিক আছে আৰু বেছি চৰ্চালৈ যেতিয়া আহিব তো আমি সেইখিনি আৰু বেছি ডিটেইলকৈ চাম এইটো মেইনছৰ কাৰণে কিন্তু এটা ইম্পৰ্টেণ্ট ইয়াৰ পৰা কুৱেশ্যন বনিব পাৰে দেই আৰু শেষত এই টপিকটো আপোনালোকে এবাৰ চাওক ৰিচেণ্টলি এইটো আজি ঠিক আছে 1 আগষ্ট হয়নে আজি 1 আগষ্ট 1 আগষ্ট 2026 তো আমাৰ ডোভাল ছাৰক অজিত ডোভাল ছাৰক NSA অজিত ডোভাল ডাঙৰীয়াক ৰিচিভছ লোকমান্য তিলক নেশ্যনেল এৱাৰ্ড দিয়া গৈছে ফৰ দ্য নেশ্যনেল ছিকিউৰিটি কণ্ট্ৰিবিউশ্যন চ' আমি গম পাওঁ সকলোৱে লোকমান্য বাল গংগাধৰ তিলক তো তেওঁৰেই এটা তিলক নেশ্যনেল এৱাৰ্ড দিয়া যায় প্ৰত্যেক বছৰে যাৰ কণ্ট্ৰিবিউশ্যন থাকে নেশ্যনেল ছিকিউৰিটি আদাৰ ফিল্ডত চ' আজি এইবাৰৰ কাক দিয়া গৈছে আমাৰ অজিত ডোভাল ছাৰক দিয়া গৈছে ঠিক আছে তো আপোনালোকে এইটো মনত ৰাখিব চ' উইথ দিছ আৰু এটা আই থিংক কুৱেশ্যন মেইনছৰ কুৱেশ্যন কিবা আছিলে নেকি য়েছ দুটা মেইনছৰ কুৱেশ্যন আছে কি আছে আমাৰ এটা আছে এক্সামাইন দ্য ছিগনিফিকেঞ্চ অফ একৰ্ড আছাম একৰ্ড এণ্ড ক্ৰিটিকেলি এনালাইজ কণ্টেম্পৰেৰী ডিবেট ছাৰাউণ্ডিং দ্য 1971 কাট অফ ডেট এণ্ড ক্লজ 6 ছেফগাৰ্ড চ' এইটো আপোনালোকে অলপমান লিখিবলৈ চাব কেনেকৈ ফ্ৰেমৱৰ্ক ইন ডিছকাছ ছেকশ্যন 6 ভেলিডিটি ডেমোগ্ৰাফিক ছেফ ডেফিনেশ্যন অফ অৰিজিনেল ইনহেবিটেঞ্চ চ' এইবিলাক অলপমান মেনশ্যন কৰিবলৈ চাব ডিছকাছ দ্য ষ্ট্ৰেটেজিক ইম্পৰ্টেঞ্চ অফ দি আছাম ৰাইফলছ ইন দ্য নৰ্থ ইষ্ট এণ্ড এক্সামাইন দ্য চেলেঞ্জেছ ইট ফেচেছ ডিউ টু ডুৱেল ৰোল তো এই ডুৱেল ৰোলৰ পৰা এটাতো বেনিফিট হয় লগতে কি হয় চেলেঞ্জো আহে তো সেইবিলাক আপোনালোকে ইয়াতে লিখিব পাৰিব ঠিক আছে এড্ৰেছ MHA ভাৰ্চেছ আৰ্মি কণ্ট্ৰল এক্টিছ পলিচি এণ্ড চিভিল মিলিটাৰী ৰিলেশ্যন তো এইবিলাক গোটেইবিলাক আপোনালোকে মেনশ্যন কৰিবলৈ চাব ঠিক আছে লিখিবলৈ চাব এইকেইটা অ'কে থেংক ইউ এভৰিৱান থেংক ইউ ছ' মাছ তো এইটো ইয়াৰ লগতে লগে আমাৰ আজি ক্লাছটো ইয়াতে শেষ হৈছে অ'কে থেংক ইউ এভৰিৱান থেংক ইউ ছ' মাছ Sudarshan Sanbaj. Hello, Sudarshan Sanbaj. Thank you, everyone. Thank you so much.